খুশি Hello everyone, সকলকে স্বাগতম জনাইছো আজিৰ আমাৰ এই দ্বিতীয়টো ক্লাছলৈ আধুনিক ভাৰতৰ ইতিহাস কন্টিনিউ কৰি আছো আমি যোৱা ক্লাছত আমাৰ যেটো প্ৰথমটো ক্লাছ আছিল সেই ক্লাছত আমি পঢ়িছিলো ইউৰোপিয়ান ইনভেশনৰ বিষয়ে আমি পঢ়িছিলো ডিফারেন্ট ইম্প্যাক্টৰ বিষয়ে ঠিক আছে দেন আমি সোশিও কালচারাল ইম্প্যাক্ট হৈ যাওক দেন ইকোনমিক পলিসি বিলাকৰ বিষয়ে আমি পঢ়িছিলো দেয়াৰ ইজ ইউৰোপিয়ান ইনভেশন পৰ্তুগিজ ব্ৰিটিছ ডাচ ডেনিছ আৰু ফ্ৰেঞ্চ সকলৰ কথা আজি আমি আমাৰ যেটো আজিৰ ক্লাছ হ'ব আজিৰ সেশন হ'ব গৈ আছে এই সেশনত আমি পঢ়িবলৈ পাম struggle between Europeans and Indian kingdoms কি struggle হৈছিল আজিৰ যেটো ক্লাছ হ'ব সেই ক্লাছটো অলপ দিগলীয়া হ'ব দম এই কাৰণে দিগলীয়া হ'ব as because আজি আমি কিহৰ বিষয়ে ডিসকাস কৰিম we will discuss about the Carnatic wars that is Anglo-French conflict তাৰ পিছত আমি ডিসকাস কৰিম Anglo-Mysore conflict Anglo-Maratha conflict তাৰ লগতে আমি চাম battle of Plassey then আমি চাম battle of Buxar so এই গোটেই বস্তুখিনি আজি আমি ডিসকাস কৰিম ঠিক আছে দেন আমি Treaty of Allahabad after battle of Buxar Treaty of Allahabad 1765 যত শাহ আলম II আৰু তাৰ লগতে সুজাউদ দাউলাৰ লগতো সন্ধি সাইন কৰা হৈছিল সন্ধি স্বাক্ষৰ কৰা হৈছিল তাৰ বিষয়ে আজি আমি পঢ়িম মই তোমালোকক ক'ব খুজো যে যোৱা কালি ক্লাছ যেতিয়া আমাৰ 11:15 খতম হৈছিল তাৰ পিছত মই বাইকত যেটো গলো ৰুমলৈ ঠাণ্ডা খালো অলপ ঠাণ্ডাটো পাই মোৰ আজি জ্বৰ সৰ্দি টনসিল এই গোটেইবোৰে একেলগে লগ দিছে বাট যেহেতু আমি ক্লাছ কৰিম বুলি মই তোমালোকক প্ৰতিশ্ৰুতি দিছিলো ক্লাছ কৰিম বুলি তো সেই কাৰণে আজি অলপ টেবলেট বা মেডিসিন খাই হলেও গৰম পানী লৈ আহিছো আজিৰ কাৰণে আজিৰ ক্লাছটো কৰিম বাট তোমালোকে এটা বস্তু মোৰ ফলৰ পৰা পাবা মই অলপ আগতে শুই আহিছো অলপ টাইমৰ কাৰণে ৰেষ্ট কৰি যেটো 7টা বজাৰ আজি মোৰ অফলাইন ক্লাছ খতম হৈছিল 2 ঘণ্টা এটা ৰেষ্ট কৰিলো 2 ঘণ্টাও নহয় অলমোস্ট 1 ঘণ্টা বা 1 ঘণ্টা 15 মিনিট ৰেষ্ট কৰিলো তাৰ পিছত মই আহিলো এতিয়া তোমালোকে সেই ৰেষ্ট কৰা ধনচাৰক পাবা এতিয়া তোমালোকে সেই আগৰ ধনচাৰকে পাবা যেনেকুৱাকে ধনচাৰে ক্লাছ কৰে সো সেই সেম এনাৰ্জিত আজি আমি ক্লাছটো খতম কৰো মই নাজানো 11টা বজাৰ পিছত ভৰ্তি অৱস্থা হ'ব বাট এই 2 ঘণ্টাটো মোক সাথ দিবা কাৰণ আজিৰ ক্লাছটো বহুত ইম্পৰ্টেন্ট হ'ব গৈ আছে আৰু বহুত দিগলীয়া মই ভাবো যে আজিৰ ক্লাছটো যদিও অলপ দিগলীয়া হয় বাট তোমালোকে বহুত বস্তু শিকিলৈ পাবা এক্সাম পইণ্ট অফ ভিউৰ পৰা আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট ফাইন তো সিভিল সাৰ্ভিসেস ইয়াৰ্স পইণ্টৰ এই যিবোৰ হ্যান্ড ৰিটেন বহুতে কৈছিলা যে হ্যান্ড ৰিটেন যিবোৰ পিপিটি আছে যিবোৰ আমি পইণ্ট লিখো ইয়াত তেনেকুৱা পিপিটি বোৰ যদি দিব পাৰে তেলে বেছি ভাল আৰু সেই হিচাপতে তোমালোকে সেই পিপিটি বোৰেই পাবা যোৱা কালিৰ পিপিটিও তোমালোকে সেই যেটো মই ইয়াত হ্যান্ড লিখি কিনে তোমালোকক দিছিলো সেই পিপিটিটো পাবা আজিও তেনেকুৱা পিপিটিই পাবা তাৰ কাৰণে সিভিল সাৰ্ভিস ইয়াৰ্স পইণ্টৰ যেটো ক্ৰেশ কোৰ্স যেটো গুৰুলক্ষিনা 100 টকাৰ যেটো ক্ৰেশ কোৰ্স এটো তোমালোকে বাই কৰিবা তাৰ কাৰণে CSAP IS একাডেমি যেটো এপ আছে হেতু ডাউনলোড কৰিবলৈ নাপাবৰিবা ফাইন ওকে let's start today's session that is the struggle between Europeans and Indian kingdom struggles between European and Indian kingdom struggle between Europeans and Indian kingdom so Anglo-French conflict English আৰু ফ্ৰান্স সকল যেতিয়া ভাৰতলৈ আহিল তেওঁলোকৰ মাজত কেনেকুৱা ধৰণৰ কনফ্লিক্ট হ'ল সেই কনফ্লিক্টৰ বিষয়ে পঢ়িম যাক কাৰ্নেটিক ওয়াৰ্স বুলিও জনা যায় so
কাৰ্নেটিক ৱাৰ্ছ আৰম্ভণি কেতিয়া আছিল 46 ৰ পৰা 48 লৈ প্ৰথম কাৰ্নেটিক ৱাৰ সো তাৰ আগতে আমি চাই লও যে এংগ্লো ফ্ৰেঞ্চ কনফ্লিক্ট কিয় হৈছিল মই তোমালোকক কওঁ যে এংগ্লো ইংলিছ আৰু ফ্ৰেঞ্চ সকলৰ কনফ্লিক্ট এনেকুৱা নহয় যে ভাৰততেই আৰম্ভ হৈছিল ইংলিছ আৰু ফ্ৰেঞ্চ সকলৰ কনফ্লিক্ট ইংলিছ আৰু ফ্ৰেঞ্চ ইউৰোপিয়ান কান্ট্ৰি তোমালোকে গম পোৱা যে ইউৰোপিয়ান ম্যাক্সিমাম ইউৰোপিয়ান কান্ট্ৰিয়ে বেলেগ বেলেগ পৃথিৱীৰ বিভিন্ন জায়গাত গৈ বিভিন্ন কন্টিনেন্টত গৈ কি কৰিছিল তেওঁলোকে নিজৰ কলোনিয়েল ষ্টেট এস্টাব্লিশ কৰিছিল তেওঁলোকে তাত সেই কান্ট্ৰিবোৰক বেলেগ বেলেগ কন্টিনেন্টৰ বেলেগ বেলেগ কান্ট্ৰিবোৰক নিজৰ আন্ডাৰত আনিছিল যেনেকুৱাকে ব্ৰিটিছে ইণ্ডিয়াক আনিছিল সেই কাৰণে আমি ইণ্ডিয়া কি হয় এটা কলোনিয়েল ষ্টেট হয় এখন কাৰ ব্ৰিটিছৰ তেনেকুৱাকে ইংলিছ সকলে বা ফ্ৰেঞ্চ সকলে পৃথিৱীৰ বিভিন্ন জায়গাত গৈ নিজৰ নিজৰ কলোনিয়েল ষ্টেট এস্টাব্লিশ কৰিছিল ঠিক আছে আৰু কি হৈছিল যে নিজৰ অধিপত্য বা নিজৰ পাৱাৰ দেখুৱাবৰ কাৰণে নিজৰ প্যাৰামাউন্টেচি শো কৰিবৰ নিজৰ হেজিমনি শো কৰিবৰ কাৰণে বাহিৰত ভাৰতৰ বাহিৰতো ইউৰোপত বা বেলেগ বেলেগ কলোনিয়েল ষ্টেটত ফ্ৰেঞ্চ আৰু ইংলিছ সকলৰ যুদ্ধ সঘনাই হৈ আছিল আৰু এংলো ফ্ৰেঞ্চ কনফ্লিক্ট এনেকুৱা নহয় যে ভাৰততে আৰম্ভ হৈছিল ইংলিছ আৰু ফ্ৰেঞ্চৰ পৃথিৱীৰ বিভিন্ন জায়গাত বা ইউৰোপত হোৱা যুদ্ধৰ প্ৰভাৱৰ কাৰণেও ভাৰতত ইংলিছ আৰু ফ্ৰেঞ্চ সকল সম্মুখী হৈছিল বা প্ৰতিদ্বন্দ্বী হৈ উঠিছিল তো তাকেই কৈছে ইয়াত যে ব্ৰিটিছ এণ্ড দ্য ফ্ৰেঞ্চ were not only rivals in India কেৱল ইণ্ডিয়াতেই ৰাইভেলছ নাছিল rather they were at constant war with each other in Europe and some other front outside the Indian borderer বাহিৰেও বা ইউৰোপতো তেওঁলোকে এটাৰ প্ৰতিদ্বন্দ্বী আছিল যাৰ প্ৰভাৱৰ কাৰণে ভাৰতত এংলো ফ্ৰেঞ্চ কনফ্লিক্ট হোৱা বুলি কোৱা যায় আমি পঢ়িলে লাহে লাহে পঢ়িলে তোমালোকে এই বস্তুখিনি গম পাবা therefore certain events that took place outside India also affected the course of the struggle between these two in India আৰু সেই কাৰণে ভাৰতৰ বাহিৰত হোৱা কিছুমান ইভেন্টৰ কাৰণেও ভাৰতত ইংলিছ আৰু ফ্ৰেঞ্চ সকলৰ যুদ্ধত প্ৰভাৱ পেলাইছিল ফাইন ওকে যেন যদি চাও আমি in all 3 wars were fought কাৰ্নেটিকত তিনিখন যুদ্ধ হৈছিল 3 কাৰ্নেটিক war হৈছিল এংলো ফ্ৰেঞ্চ কনফ্লিক্টত between English and the French in India. This was popularly known as কি বুলি জনা যায় Carnatic Wars বুলি জনা যায় কিয় because the area of conflict was the Mughal Subah of Carnatic which had become more or less independent. যেটো জায়গা যুদ্ধ হৈছিল সেই জায়গাটো আছিল Carnatic মুঘলৰ আন্ডাৰৰ সেই Carnatic যিখন more or less independent বুলি কৈছে মানে completely স্বাধীন বুলিও কোৱা নাই 1720 চনত চোৱা 1720 Sadutullah Khan very important who was the governor of Carnatic and nominally under the control of the Nizam of Hyderabad. Nizam of Hyderabadৰ আন্ডাৰত আছিল কাৰ্নেটিক যাৰ যি কাৰ্নেটিকৰ গভৰ্ণৰ আছিল সাদুতুল্লাহ খান laid the foundation of the autonomous state of Carnatic which is capital Arcot তো হুদিব পাৰে যে কাৰ্নেটিকৰ এস্টাব্লিশমেন্ট কোনে কৰিছিল সাদুতুল্লাহ খান কোন আছিল গভৰ্ণৰ অফ কাৰ্নেটিকৰ গভৰ্ণৰ আছিল আৰু এই কাৰ্নেটিক কাৰ আন্ডাৰত আছিল ইট ইজ আন্ডাৰ নিজাম অফ হায়দৰাবাদ মনত ৰাখি ৰবা কাৰণ আমি পিছলৈ যেতিয়া মাইসৰ কনফ্লিক্ট পঢ়িম তেতিয়া তোমালোকক নিজাম অফ হায়দৰাবাদ বহুত সঘনাই এই ওয়ার্ডটো শুনিবলৈ পাবা আৰু কাৰ্নেটিকৰ ক্যাপিটেল কি আছিল আৰকট হি ওয়াজ সাকসিডেড বাই শুনা সাদুতুল্লাহ খানৰ পিছত কোন আহিল দোস্ত আলী গভৰ্ণৰ হল আৰু তাৰ পিছত সাফদাৰ আলী হল কোন হল সাফদাৰ আলী দোস্ত আলী তাৰ পিছত সাফদাৰ আলী In 1743, the Nizam of Hyderabad intervened and appointed Anwaruddin, very important. 1743 চনত কি হল যেহেতু নিজাম অফ হায়দৰাবাদৰ আন্ডাৰত আছিল কাৰ্নেটিক তো 1743 চনত নিজাম অফ হায়দৰাবাদে কাক গভৰ্ণৰ পাতিলে আফটাৰ সাফদাৰ আলী the Nizam of Hyderabad intervened appointed Anwaruddin as the Nawab of Carnatic governor of Carnatic who was murdered by Sandar Sahib এই নামটো মনত ৰাখিবা বহুত ইম্পৰ্টেন্ট যেতিয়া আমি পিছলৈ আহিম তো এই যে নিজাম অফ হায়দৰাবাদে এপইন্ট কৰিছিল গভৰ্ণৰ বা নবাব হিচাপে কাৰ্নেটিকৰ কাক আনৱাৰুদ্দিনক সেই আনৱাৰুদ্দিনক কোনে হত্যা কৰিলে চন্দ সাহিবে হত্যা কৰিলে কোনে চন্দ সাহিবে হত্যা কৰিলে 1749 চনত বাট মোস্ট ইম্পৰ্টেন্ট পইণ্টটো হ'ল যে 1749 চনত যে চন্দ সাহিবে হত্যা কৰিলে তাৰ সহায়ত হত্যা কৰিছিল ধন উইথ দা হেল্প অফ ফ্ৰেঞ্চ তাৰ সহায়ত ফ্ৰেঞ্চৰ সহায়ত হত্যা কৰিছিল তো মনত ৰাখিবা চন্দ সাহিব কাৰ লগত হৈছিল ফ্ৰেঞ্চ সকলৰ লগত চন্দ সাহিব আৰু ফ্ৰেঞ্চ মিতিৰ আছিল বন্ধু ওকে এতিয়া চোৱা ফ্ৰেঞ্চৰ সহায়ত চন্দ সাহিবে হত্যা কৰিলে কাক চন্দ সাহিবে হত্যা কৰিলে আনৱাৰ উদ্দিনক নেক্সট চোৱা প্ৰথম কাৰ্নেটিকৰ যুদ্ধ ইয়াত আছে AD 1746 ৰ পৰা AD 1748 প্ৰথম কাৰ্নেটিকৰ যুদ্ধ আন্ডাৰ দা ইনফ্লুয়েন্স অষ্ট্ৰিয়ান ওয়াৰ অফ সাকসেশন ভেৰি ইম্পৰ্টেন্ট ইউৰোপত তোমালোকে অষ্ট্ৰিয়াৰ নাম শুনিছা অষ্ট্ৰিয়া হাংগাৰীৰ নাম শুনিছা প্ৰথম বিশ্বযুদ্ধত মেইনলি শুনিছিলা অষ্ট্ৰিয়ান হাংগাৰী সো অষ্ট্ৰিয়াৰ যুদ্ধ হৈছিল অষ্ট্ৰিয়ান ওয়াৰ অফ সাকসেশন বুলি কোৱা যায় তাৰ পৰাই ইংলিছ আৰু ফ্ৰেঞ্চ কোম্পানী কি হ'ল এটাৰ প্ৰতিদ্বন্দ্বী হৈ গল ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী সৰি নট ইষ্ট ইণ্ডিয়া কোম্পানী ইংলিছ কোম্পানী আৰু ফ্ৰেঞ্চ কোম্পানী
প্ৰতিদ্বন্দ্বী হৈ গল কৰ পৰা প্ৰতিদ্বন্দ্বী হৈ গল কৰ পৰা অষ্ট্ৰিয়ান ওয়াৰ অফ সাকসেশনৰ পৰাই দ্য ট্ৰিটি অফ এইক্স-লা-চাপিলি ভেৰি ইম্পৰ্টেন্ট এই ট্ৰিটিটো মনত ৰাখিবা ট্ৰিটি অফ এইক্স-লা-চাপিলি 1748 চনত যে এইক্স-লা-চাপিলিৰ সন্ধি হৈছিল আৰু এই সন্ধিৰ জৰিয়তে যেটো সন্ধি স্বাক্ষৰ হৈছিল 1748 চনত এইক্স-লা-চাপিলি এই এইক্স-লা-চাপিলি সন্ধিৰ জৰিয়তে কি হৈছিল অষ্ট্ৰিয়ান ওয়াৰ অফ সাকসেশনৰ অন্ত পৰিছিল আৰু যি ইউৰোপত অষ্ট্ৰিয়ান ওয়াৰ অফ সাকসেশন বন্ধ হৈ গল ভাৰততো প্ৰথম কাৰ্নেটিক ওয়াৰৰ অন্ত তাতেই পৰিল বা অন্ত হৈ গল অ্যাকৰ্ডিং টু দিস ট্ৰিটি এই সন্ধিটোৰ মতে কি আছিল সোৱা ইংলিশে কি পালে সোৱা ইংলিশ গট ব্যাক মাদ্ৰাজ ইংলিশে কি পালে ভাৰতৰ মাদ্ৰাজ পালে আৰু ফ্ৰান্সে কি পালে সোৱা ফ্ৰান্সে নৰ্থ আমেৰিকাৰ লুইসবাৰ্গ ৰিজন টু ফ্ৰান্সৰ অন্তৰত গল সো এইক্স-লা-চাপিলিৰ সন্ধিৰ মতে ইংলিশে পালে ভাৰতৰ মাদ্ৰাজ আৰু ফ্ৰান্সে কি পালে লুইসবাৰ্গ ৰিজন অফ নৰ্থ অফ আমেৰিকা লুইসবাৰ্গ ৰিজন অফ নৰ্থ আমেৰিকা শুনি আছা নে নাই ধন কিবা প্ৰবলেম দি আছে নেকি বাৰু লগইন কিয় নহয় লগইন হোৱা নাই নেকি কিয় হোৱা নাই তেতিয়ালে বিকাশ আফটাৰ দা ক্লাস ইয়াৰ এটা তুমি কমেন্ট দি থবা কাৰণ কমেন্টটো পঢ়িলে আমাৰ ইয়াৰ পৰা তোমালৈ কল যাব বা তোমাক হেৰি কৰি দিব ঠিক আছে যাদুমণি ঠিক আছে বাৰু তোমালোকে প্ৰথম 7টা বজাৰ পৰা ক্লাসটো কৰি ভাগৰি যোৱা 9টা বজালৈ মই গম পাইছো বাট যদি তোমালোক সিৰিয়াস হয় তেতিয়ালে তোমালোকে অলপমান আৰু দিনটোত কিমান 4 ঘণ্টাই পঢ়িব লাগে ভালদৰে এতিয়াৰ সময়তো ক্লাসটোহে কৰি আছা আৰু বৰ বেছি 1 ঘণ্টা এটা তোমালোকে পঢ়ি আছা দিনটোত যদি এইখিনি সময় নিদিয়া আমি ইমান কম দিনৰ ভিতৰত কেনেকৈ পাস কৰিম ওকে ফাইন সেকেন্ড কাৰ্নেটিক ওয়াৰ দ্বিতীয় কাৰ্নেটিকৰ যুদ্ধত যদি আমি চাও দ্য কনফ্লিক্ট বিগেন উইথ দ্য ইস্যু অফ ডিসপিউটেড সাকসেশন টু দ্য থ্ৰোন অফ হায়দৰাবাদ আৰু কাৰ্নেটিক ভেৰি ইম্পৰ্টেন্ট হায়দৰাবাদৰ কাৰ্নেটিকৰ ৰাজসিংহাসন কোনে পাব বা হায়দৰাবাদ আৰু কাৰ্নেটিকৰ নবাবশিপ কোনে পাব তাৰ ওপৰত বেলেগ বেলেগ মতামত বা বেলেগ বেলেগ ক্যান্ডিডেটক সাপোর্ট কৰিছিল ফ্ৰেঞ্চ সকলে আৰু ইংলিশ সকলে ইংলিশে বেলেগক সাপোর্ট কৰিছিল ফ্ৰেঞ্চ সকলে বেলেগক সাপোর্ট কৰিছিল নবাবশিপৰ কাৰণে কাৰ্নেটিকৰ আৰু হায়দৰাবাদৰ The two companies supported rival candidate. তাকে কলো মই বেলেগ দুটা কোম্পানীয়ে ইংলিশ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ফ্ৰেঞ্চ কোম্পানীয়ে কি কৰিছিল বেলেগ বেলেগ প্ৰতিদ্বন্দ্বী সাপোৰ্টাৰক তেওঁলোকে প্ৰতিদ্বন্দ্বী ক্যান্ডিডেটক তেওঁলোকে সাপোৰ্ট কৰিছিল কিহৰ কাৰণে কাৰ্নেটিকৰ নবাবশিপৰ কাৰণে ফ্ৰেঞ্চে কাক সাপোৰ্ট কৰিছিল অলপ আগতে আমি পঢ়িছিলো চান্দে সাহিবে কাক হত্যা কৰিছিল কাৰ সহায়ত ফ্ৰেঞ্চৰ সহায়ত তো চান্দে সাহিব আৰু ফ্ৰেঞ্চ মিতিৰ আছিল বন্ধু আছিল বা চান্দে সাহিবক সাপোৰ্ট কৰিছিল ফ্ৰেঞ্চে তো ফ্ৰেঞ্চ সকলৰ মতে কাক দিব লাগে চান্দে সাহিবক নবাবশিপ দিব লাগে কাৰ্নেটিকৰ কিন্তু ইংলিশ সকলে মোহাম্মদ আলীক দিব খুজিছিল কাক they want to install Muhammad Ali as the Nawab of Carnatic আৰু যাৰ কাৰণে তেওঁলোকৰ মাজত যুদ্ধ হল আৰু ফাইনালি ফ্ৰেঞ্চ সকল হাৰি থাকিল ফ্ৰেঞ্চ হাৰিল কাৰ হাতত ইংলিশ সকলৰ হাতত আৰু যেহেতু ফ্ৰেঞ্চ হাৰিল ফ্ৰেঞ্চে সাপোৰ্ট কৰা যি চান্দে সাহিব আছিল ফ্ৰেঞ্চে সাপোৰ্ট কৰা ক্যান্ডিডেট কোন আছিল চান্দে সাহিবক বি হেডেড কৰি দিয়া গল বা গল কাটি দিয়া গল ফাইন আৰু ফাইনালি কাক নবাব পতা গল ইংলিশৰ সাপোৰ্টাৰ বা ইংলিশৰ ক্যান্ডিডেট ইংলিশ সকলৰ ক্যান্ডিডেট মোহাম্মদ আলী The peace treaty আৰু তাৰ পিছত peace treaty এটা কনক্লুড কৰা গল ইংলিশ আৰু ফ্ৰেঞ্চ সকলৰ মাজত আৰু মোহাম্মদ আলীক ৰিকগনাইজ কৰা গল এজ দা নবাব অফ কাৰ্নেটিক কাক নবাব অফ কাৰ্নেটিক বনোৱা গল মোহাম্মদ আলী The French disaster in the second Carnatic War sealed the fate এতিয়া চোৱা মই যোৱা ক্লাছত তোমালোকক কৈছিলো যে ডুপ্লেক্স 1724 ত আহিছিল এজ এ গভৰ্ণৰ হিচাপে ডুপ্লেক্স আহিছিল ডুপ্লেক্স ফ্ৰেঞ্চৰ গভৰ্ণৰ হিচাপে কেতিয়া আহিছিল 1724 বাট যেতিয়া দ্বিতীয় কাৰ্নেটিকৰ যুদ্ধত ফ্ৰেঞ্চ সকল হাৰি থাকিল ইংলিশৰ হাতত ইয়াৰ পিছতে ডুপ্লেক্সক গুচাই দিয়া হল গভৰ্ণৰৰ সিটৰ পৰা বা গভৰ্ণৰৰ যিখন আসন আছিল তাৰ পৰা ডুপ্লেক্সক গুচাই দিয়া হল বা তেখেতক সাইড কৰি দিয়া গল বা তুমি নালাগে আৰু বুলি ক'লে ঠিক আছে মানে উলা বাহিৰত বুলি ক'লে তো 1724 ৰ পৰা আৰু এই কামটো কেতিয়া হল কেতিয়া ডুপ্লেক্সক গুচাই দিয়া হল 1754 তো 30 বছৰ কাল এজ এ গভৰ্ণৰ হিচাপে আছিল আৰু 1754 ত ফাইনালি after the defeat of in the second Carnatic War against English ডুপ্লেক্সক ৰিপ্লেস কৰা গল তাৰ লগত ডুপ্লেক্সৰ জায়গা কোন আহিল গডিয়াও replaced Duplex as the Governor General of the French position in India কেতিয়া 1754 fine নেক্সট যদি চাও থাৰ্ড কাৰ্নেটিক ওয়াৰ সো বস্তুবোৰ ইমান সিস্টেমেটিক ভাবে আমি পঢ়ি আছো ন যিখিনি লাগে প্ৰতিটো একদম এজ ইট ইজ পঢ়ি আছো
বুজি পালা আৰু এনেকুৱাকে পঢ়িলে মই ভাবো তোমালোকে ৰিলেট কৰিব পাৰিবা কাৰণ হিষ্ট্ৰী সকলোতকৈ প্ৰব্লেমৰ বস্তুটো হ'ল বা ম্যাক্সিমাম ষ্টুডেন্টৰ কোৱেৰি থাকে যে আমি সন কেনেকৈ মনত ৰাখিম তো সন মনত ৰাখিবৰ কাৰণে তোমালোকে বস্তুবোৰ যেতিয়া সিস্টেমেটিক ভাবে এটাৰ পিছত এটাকে পঢ়িবা তেতিয়া তোমালোকৰ সনবোৰ বহুত সহজত মনত থাকিব থাৰ্ড কাৰ্নেটিক ৱাৰ তৃতীয় কাৰ্নেটিকৰ যুদ্ধ বা এংলো ফ্ৰেঞ্চ কনফ্লিক্ট 1756 ওয়া ইউৰোপত এখন যুদ্ধ চলিছিল 7 ইয়াৰ্স অফ ৱাৰ 7 ইয়াৰ্স অফ ৱাৰ আৰু এই 7 ইয়াৰ্স অফ ৱাৰ যেতিয়া ইউৰোপত আৰম্ভ হৈছিল 1756 ত 1756 ত যেতিয়া ইউৰোপত 7 ইয়াৰ্স অফ ৱাৰ আৰম্ভ হৈছিল 7 ইয়াৰ্স অফ ৱাৰ তেতিয়াই ভাৰততো আৰম্ভ হৈ যায় তৃতীয় কাৰ্নেটিকৰ যুদ্ধ ঠিক আছে the final phase of the Anglo-French conflict started 1756 বুলি কৈছে কেতিয়া when 7 years of war broke out in Europe ইউৰোপত যেতিয়া 7 years of war আৰম্ভ হৈ যায় তাৰে প্ৰভাৱৰ কাৰণে ভাৰতত তৃতীয় কাৰ্নেটিকৰ যুদ্ধ আৰম্ভ হৈছিল the French army under Count de Lely প্ৰথমতে চোৱা যে ফ্ৰেঞ্চ আৰ্মি কাৰ আণ্ডাৰত আছিল কোন আছিল কমান্ডাৰ ফ্ৰেঞ্চ আৰ্মিৰ Count de Lely Count de Lely ফ্ৰেঞ্চ গভৰ্ণৰ জেনেৰেল আছিল he captured Fort Saint David মই যোৱা ক্লাছত কৈছিলো যে Saint David টো মনত ৰাখি থবা Fort Saint David in 1758 1758 চনত French troops under Count de Lely they captured Fort Saint David fine after the series of conflict আৰু যেতিয়া কন্টিনিউয়াসলি কনফ্লিক্ট চলি আছে ফ্ৰেঞ্চ আৰু ইংলিছ সকলৰ মাজত যুদ্ধ চলি আছে লাহে লাহে সোৱা যে the English army under General Henry Coty decisively defeated the French আৰু ফাইনালি যদি চাও যে জিমানবোৰ কন্টিনিউয়াসলি টাৰ্মস অফ সাকসেস মানে এটাৰ এখনৰ পিছত এখন যুদ্ধ চলিছিল ফ্ৰেঞ্চ আৰু ইংলিছ সকলৰ মাজত আৰু ইংলিছ সকলৰ কমান্ডাৰ আইৰি কোটিৰ আণ্ডাৰত ইংলিছ সকলে ফ্ৰেঞ্চ সকলক বহুত সহজভাৱে পিছলৈ ডিফিট কৰিলে আৰু ফাইনালি ফ্ৰেঞ্চ ফোৰ্সক ফাইনালি ইংলিছ সকলে কি কৰিলে ইংলিছ সকলে ফাইনালি ফ্ৰেঞ্চ ফোৰ্সক হৰুৱালে বহুত বেয়াকে হৰুৱাই নিজৰ ভিক্টৰি বা নিজৰ জয় সন্নিবিষ্ট কৰিলে কোনখন যুদ্ধৰ পৰা the battle of Vandivas so force at Vandivas battle of Vandivas a fort in the Carnatic state on 22nd of January 1760 22 জানুৱাৰী 1760 চনত finally ফ্ৰেঞ্চ সকলক হৰুৱালে in the battle of Vandivas fort in the battle of Vandivas বুজি পালা কিমান হৰুৱালে ধন in the battle of Vandivas নিকিতা ওকে আসাম হিষ্ট্ৰী যিখন পিডিএফ ভাৰ্সন আছে মই অলৰেডি যোৱাকালি তোমালোকক কৈছিলো কংকনা বহুত দিনৰ মূৰত বছৰৰ মূৰত চাগে বলি নাছা নিকিতা মই যোৱাকালি কৈছিলো যে টেলিগ্ৰাম গ্ৰুপত যেতিয়া তুমি জয়েন হ'বা তাত পিন কৰাই আছে ফাইন ওকে ওকে তোমালোক কি হে মানুহবোৰ মোক এটা কথা কোৱাচোন ধন মোক এটা কথা কোৱাচোন তোমালোক মানে কালি যিখিনি ষ্টুডেন্ট দেখিছিলো মই আজি এইখিনি দেখা নাই মানে প্ৰথম দিনাটো যেটো জোশ এই মই যে কৈছিলো আমাৰ নরমাল মানুহবিলাকৰ যদি তুমি অলপ এক্সট্ৰা অৰ্ডিনাৰি হ'ব খুজিছা কেনেকৈ পাৰিবা জানা যেটা কষ্ট অলপ বেছিকৈ কৰিবা তুমি ভাবিছা নেকি মই কষ্ট কৰি থকা নাই মইতো অবিয়াসলি কষ্ট কৰি আছো হয়নে নহয় দিনৰ দিনটো ক্লাছ কৰি 7টা বজাত মোৰ অফলাইন ক্লাছ চেজ হৈছিল বেলতলত তাৰ পিছত এটা ক্লাছ কৰি আছো ৰাতি তাকো গা বেয়া তো অবিয়াসলি মানুহে জীৱনটো সাকসেস পাবৰ কাৰণে অলপটো এক্সট্ৰা অৰ্ডিনাৰি কৰিব লাগিব প্ৰথমতে অলপ কষ্ট কৰা না তাৰ পিছলৈ তুমি বহি খাব পাৰিবা বাট কথাটো হ'ল কি আমাৰ মেইনলি এক্সাম এটাৰ কাৰণে আমি প্ৰিপাৰেচন চলাও যে সিৰিয়াস ক্যান্ডিডেট বিলাকে নরমালি পঢ়ি যায় তোমালোক তো বাৰু সিৰিয়াস মই তোমালোকক কোৱা নাই তোমালোকে আজি আছা বাৰু বাট যিবোৰ ষ্টুডেন্টে এদিন কৰি গুচি যায় তেওঁলোকৰ মই আকৌ তেনেকুৱা ষ্টুডেন্ট লাখ লাখ পঢ়ি আছে অসমত যাৰ কেৱল জোসুৰে তিনিটা টাইপৰ যেতিয়া ৰিজাল্ট ডিক্লেয়াৰ হয় যেতিয়া নোটিফিকেশন আহে আৰু যেতিয়া এডমিট কাৰ্ড ৰিলিজ হয় বুজি পালা তেতিয়াই জোস হয় কালি প্ৰথম ক্লাছ আছিল তো বহুত জোসত আহিছে বহুত এই বস্তুটো চাবা যদি এটা সঁচা অৰ্থত যদি তোমালোকে ক্লাছ কৰিব পৰা নাই তেতিয়া বেলেগ কথা বাট এনে আৰু বলে আজি নপঢ়ো আজি অলপ আড্ডা মাৰো আজি অলপ বেলেগ সিৰিজ এখন চাও সেই বস্তু নহয় পঢ়ি আছে যদি পঢ়িও হল ধৰে না নহয় চোৱা ওকে আৰু এনেকুৱাটো নহয় মই বলে আধা পঢ়াই গৈছো মইতো যিমান পাৰো ইমান এতিয়া যিমান পাৰো ইমানেই তোমালোকক পঢ়াই গৈছো যিখিনি তোমালোকক এক্সাম পইণ্ট অফ ভিউ পৰা ইম্পৰ্টেন্ট তাতকৈ বেছি পঢ়াইছো মই ওকে ইংলিশ ক্যাপচার পণ্ডিচেৰী কোনে ক্যাপচার কৰিছিল ইংলিশ সকলে মনত ৰাখিবা এই কোৱেশ্চনটো ন পিৱাই কিটা আহিব পিছৰ ফালে যেতিয়া পিৱাই কি পঢ়িম আহিব সেইকাৰণে মনত ৰাখি দিবা ইংলিশ ক্যাপচার পণ্ডিচেৰী head hunters of the French settlement Mahe and Jinji so Pondicherry head hunters of French settlement তাৰ লগতে Mahe আৰু Jinji ক্যাপচার কৰিছিল ইংলিশ সকলে
The war came to an end with the termination of hostilities in Europe. আৰু 7 years of war যেতিয়া 1763 1763 চনত যেতিয়া 7 years of war ইউৰোপত খতম হ'ল এটা সন্ধিৰ জৰিয়তে ট্ৰিটি অফ পেৰিছ বুলি পেৰিছৰ সন্ধি যেতিয়া স্বাক্ষৰ হ'ল ট্ৰিটি অফ পেৰিছ তেতিয়াই 1763 যেতিয়া ইউৰোপত পেৰিছৰ সন্ধিৰ জৰিয়তে 7 years of war সমাপ্ত হ'ল বা অন্ত পৰিলে তেতিয়াই ভাৰততো ফাইনেল ফেজ মানে ইংলিছ আৰু ফ্ৰেঞ্চ সকলৰ তৃতীয় কাৰ্ণেটিক যুদ্ধৰ অন্ত পৰিল তৃতীয় পেৰিছ অন হ'ব এইটো গেপছ আছে অন AD 1763 brought 7 years of war to an end. According to this treaty, Pondicherry and some other French settlements were returned to the French. আৰু এই ট্ৰিটিৰ মতে পণ্ডিচেৰীটো লৈ লৈছিল ইংলিছসকলে তাৰ লগতে আৰু বহুত টেৰিটৰি লৈছিল কিন্তু এই ট্ৰিটিটোৰ মতে কি হ'ল যে ভাৰতত পণ্ডিচেৰীৰ লগত কিছুমান বেলেগ টেৰিটৰি যিবোৰ ইংলিছসকলে কেপচাৰ কৰিছিল ফ্ৰেঞ্চৰ পৰা তেনেকুৱা কিছুমান টেৰিটৰি পণ্ডিচেৰীৰ লগত আৰু কিছুমান টেৰিটৰি ফ্ৰেঞ্চসকলক ঘূৰাই দিয়া যাব This is the end of the third Anglo-French conflict. This is the end of the third Anglo-French conflict. I hope you all understand Anglo-French conflict. Buji pala hoito tumaloke Anglo-French conflict. Now, very important topic that is Anglo-Mysore conflict. Very interesting. Moi simply tumaloke duton bostu koisu na. Mor kotha bhaldore mon diba tetia tumaloke iyat pisor portion kini jeti ami continue korim. Iyat jeti slide ot continue korim bostu ini bujiba. হল কি যে সেই সময়ত মাইসৰখন বহুত ডাঙৰ আছিল যদি তুমি চোৱা যে মাইসৰখন চোৱা এইখিনি মাইসৰৰ এৰিয়াটো তুমি যদি চোৱা দিস ইজ মাইসৰ যদিখিনি গ্ৰীন আছে মাইসৰ ঠিক আছে গ্ৰীনটো দেখিছা নে কিবা বেলেগ দেখিছা নাজানো মই কিন্তু গ্ৰীন আছে বুলি ধৰিলো এইখিনি গ্ৰীন আছে নৰমালি তো গ্ৰীন আছে ঠিক আছে এইখিনি ইজ মাইসৰ বহুত ডাঙৰ আছিল তো মাইসৰৰ সেই সময়ৰ ৰুলাৰ আছিল হেদাৰ আলী কোন আছিল হেদাৰ আলী টিপু সুলতানৰ দেউতা টিপু সুলতানৰ পিতে আছিল পিতে টিপু সুলতানৰ বাপেক আছিল হেদাৰ আলী তো হেদাৰ আলী সেই সময়ত সুলতান আছিল ঠিক আছে মাইসৰৰ তো হেদাৰ আলীৰ পাৱাৰ লাহে লাহে গ্ৰো হ'বলৈ ধৰিলে আৰু তেতিয়া ইংলিছসকলে ভাবিলে যে হেদাৰ আলীক হৰুৱাব লাগিব তাৰ কাৰণে ইংলিছসকলে কি কৰিলে এটা সাইডে হেদাৰ আলী আছে মাইসৰৰ হেদাৰ আলী আছে আৰু ইংলিছসকল এটা সাইডে আছে ইংলিছসকলে ভাবিলে যে হেদাৰ আলীক গুছাব লাগিব ভালদৰে চাবা হেদাৰ আলীক গুছাব লাগিব তেতিয়া ইংলিছসকলে কি কৰিলে ইংলিছসকলে ভাবিলে যে আমি এটা গোট বনাও ট্ৰিপল এলায়েন্স এটা ফৰ্ম কৰো কাৰ লগত সেই ভাবিয়ে ইংলিছসকলে কি কৰিলে নিজাম অফ হায়দৰাবাদ মন দিবা নিজাম অফ হায়দৰাবাদ আৰু মাৰাঠা তো ব্ৰিটিছসকলে কি কৰিলে নিজাম অফ হায়দৰাবাদ আৰু মাৰাঠা নিজৰ লগত সন্নিবিষ্ট কৰিলে আৰু তিনিটা পাৰ্টি হৈ গ'ল নাই ইংলিছ নিজাম অফ হায়দৰাবাদ মাৰাঠা ইহত তিনিটা মিলি কি কৰিলে ট্ৰিপল এলায়েন্স ফৰ্ম কৰিলে কাৰ এগেইনষ্টত হেদাৰ আলীৰ এগেইনষ্টত হেদাৰ আলীয়ে যেতিয়া এই বস্তুটো গম পালে হেদাৰ আলীয়ে এটা ডিপ্লমেটিক মুভ এটা খেলালে কেনেকুৱা ধৰণৰ ডিপ্লমেটিক মুভ খেলিলে হেদাৰ আলীয়ে কি কৰিলে মাৰাঠাসকলক কিনি ললে ঠিক আছে আৰু নিজাম অফ হায়দৰাবাদক টেৰিটৰিয়েল গেইনছ মানে মাটি দিম বুলি কয় মাটিৰ ওপৰত ভিত্তি কৰি তেওঁলোকক নিজৰ ফালে টানি ললে তো হায়দৰাবাদে কি কৰিলে ট্ৰিপল এলায়েন্সৰ সৰি মাইসৰে হেদাৰ আলীয়ে কি কৰিলে ট্ৰিপল এলায়েন্সৰ পৰা মাৰাঠাসকলক কিনি ললে নিজাম অফ হায়দৰাবাদক মাটিৰ প্ৰলোভন দি লৈ ললে টেৰিটৰিয়েল গেইনছৰ প্ৰভাৱত লৈ ললে তো এটা সাইডে কোন অকলে থাকি গ'ল ব্ৰিটিছ আৰু এটা সাইডে এবাৰ কোন হৈ গ'ল হেদাৰ আলী নিজাম অফ হায়দৰাবাদ মাৰাঠা তো ট্ৰিপল এলায়েন্স ফৰ্ম কৰিছিল ব্ৰিটিছে কিন্তু হেদাৰ আলীয়ে দুয়োটাক নিজৰ ফালে লৈ ললে আৰু ট্ৰিপল এলায়েন্স হেদাৰ আলীয়ে ফৰ্ম কৰি ললে আৰু তাৰ পিছত হেদাৰ আলীয়ে এটেক কৰিলে ইংলিছসকলক আৰু ইমান বেয়াকে হিউমিলিয়েটিং ডিফিট এটা দিলে ন ইংলিছসকলক মাদ্ৰাছত যাৰ জৰিয়তে এটা সন্ধি সাইন হৈছিল ইংলিছ আৰু হেদাৰ আলীৰ মাজত যাক কোৱা হয় Treaty of Madrasৰ সন্ধি 4th of April 1767 কেতিয়া 4th of April 1767 আছে নেকি বাৰু ইয়াত ওকে নাই ঠিক আছে তো হেইখিনি আছিল আৰু এই সন্ধিটোৰ মতে কি আছিল মই অলপ পিছত কৈছো দিয়া সো এংলো মাইসৰ কনফ্লিক্ট ইয়াত অলপ কিবা বেলেগ আছে মাইসৰৰ আগৰ অলপ কাহিনী আছে চাই লোৱা মাইসৰ was earlier as the part of the Vijayanagar empire part আছিল however after the decline of the Vijayanagar empire পিছত 1565 Wadiar dynasty founded its rule. Kone rule found korile Wadiar dynasty. The process of the usurpation of royal authority of the Udayar ruler Chikka Krishnaraja started during AD 1731-34 when two brothers Dujan Bhayek Devdas aru Nanja Rajai controlled real power de facto ruler in the state and became the de facto rulers. Take kole ya. So this is not important. Heikini Anglo Mysore olop heri dise. Heikini important nohoy jodi bhaba এবাৰ পঢ়ি তোমালোকে মনত ৰাখি থৈ দিবা আৰু বাট মোৰ মতে তো এইখিনি কিমান এটা ইম্পৰ্টেন্ট নহয় এংলো মাইসৰ কনফ্লিক্টৰ পইণ্ট অফ ভিউৰ পৰা যদি আমি এক্সামৰ আহিব লগা কোৱেশ্চন চাম নেক্সট
প্ৰথম এংলো মাইচাৰ কনফ্লিক্ট মই যিখিনি বস্তু কলো ৰাইজ অফ হায়দাৰ আলীৰ গ্ৰো হোৱাৰ কাৰণে ব্ৰিটিছসকলে অলপ ভয় খালে এজ এ সোর্স অফ ডেঞ্জাৰ টু দা ব্ৰিটিছ পাৱাৰ ইন ইণ্ডিয়া ব্ৰিটিছসকলে ভাবিলে যে এনেকুৱা হয়তো বেয়া হৈ যাব মাইচৰৰ যদি ইমান পাৱাৰ গ্ৰো হয় আমিতো পলাব লাগিব ইয়াৰ পৰা দেখ চোৱা হায়দাৰ এম্বিশন টু ড্ৰাইভ দা ব্ৰিটিছ এৱে হায়দাৰে ভাবিছিল যে ব্ৰিটিছসকলক খেদিব লাগে ইয়াৰ পৰা এই বস্তুটো যেতিয়া ফাইনেলি ব্ৰিটিছে গম পালে সো হায়দাৰছ এম্বিশন টু ড্ৰাইভ দা ব্ৰিটিছ এৱে ফ্ৰম কাৰ্ণাটিক এণ্ড ফাইনেলি ফ্ৰম ইণ্ডিয়া প্ৰথমতে কাৰ্ণাটিকৰ পৰা তাৰপিছত ফাইনেলি ইণ্ডিয়াৰ পৰা খেদি পঠাব লাগে এই বস্তুটো যে ৰিয়েলাইজ কৰিলে ব্ৰিটিছসকলে ভাবিলে যে হায়দাৰক হৰুৱাব লাগে কেনেকৈ হৰুৱাব লাগে হায়দাৰ led the formation of the tripartite alliance against him by British আৰু তাৰ পিছত ব্ৰিটিছে tripartite alliance ফৰ্ম কৰিলে মই কোৱাৰ দৰে নিজাম হায়দৰাবাদৰ মাৰাঠাসকলৰ লগত লগ লাগি হায়দাৰৰ বিৰুদ্ধে হায়দাৰে যেতিয়া এই বস্তুটো গম পালে তাকে কৈছে ব্ৰিটিছ দা নিজাম এণ্ড দা মাৰাঠাছ হি প্লেড এ ডিপ্লমেটিক গেম কোনো ডিপ্লমেটিক মুভ এটা কৰিছে বট দা মাৰাঠাসকলক কিনি ললে আৰু নিজামসকলক মাটিৰ প্ৰলোভন দি টেৰিটৰিয়েল গেইনছৰ সহায়ত নিজৰ অন্তৰত কৰি ললে আৰু টুগেদাৰলি নিজে ট্ৰিপল এলায়েন্স এটা ফৰ্ম কৰি উইথ দা লেটাৰ লঞ্চ এন এটেক অন ব্ৰিটিছকে এটেক কৰি দিলে ব্ৰিটিছকে কি কৰিলে ধন এটেক কৰি দিলে ফাইন ইন দা war আৰু এই যুদ্ধত হায়দাৰ ৰেজিষ্টাৰ্ড ব্ৰিলিয়েন্ট ভিক্টৰিজ হায়দাৰে কি কৰিলে ব্ৰিলিয়েন্ট ভিক্টৰিজ ৰেজিষ্টাৰ কৰিলে ওভাৰ ব্ৰিটিছ এণ্ড ফাইনেলি এপিয়াৰ্ড এট দা গেট অফ মাদ্ৰাছ আৰু ফাইনেলি মাদ্ৰাছৰ গেটত যাই থিয় দিলে হৰুৱালে না ব্ৰিটিছক তাৰ পিছত এটা সন্ধি সাইন হল দা পেনিক স্ট্ৰাইক এণ্ড মাদ্ৰাছ গভৰ্ণমেণ্ট আৰু ব্ৰিটিছ গভৰ্ণমেণ্টে বহুত ভয় খালে লগে লগে কি কৰা যায় লগে লগে এটা সন্ধি সাইন হল ফৰ্চ দেম টু সাইন এ হিউমিলিয়েটিং ট্ৰিটি এটা লজ্জাজনিত সন্ধি সাইন কৰিলে কোনে ব্ৰিটিছসকলে যাক কোৱা হয় মাদ্ৰাছৰ সন্ধি কেতিয়া 4 এপ্ৰিল 1767 যেটো মই তোমালোকক অলৰেডি কলো আৰু এই ট্ৰিটি প্ৰভাইডেড ফৰ এ মিউচুৱেল restitution of each other territory except for Karur and its district which were to be retained by the Mysore ruler এই সন্ধিৰ জৰিয়তে কি হৈছিল মই জাস্ট সিম্পলি তোমালোকক কৈ দিম এই সন্ধিৰ জৰিয়তে কি হৈছিল ব্ৰিটিছসকলে কিছুমান বস্তু একচেপ্ট কৰিছিল যেনেকুৱাকে যে আমাৰ ব্ৰিটিছসকল এই সন্ধিৰ জৰিয়তে ব্ৰিটিছ আৰু মাইচৰৰ মাজত টেৰিটৰিৰ যিটো ভাগ ন সেই ভাগটো এক্সাক্ট কোৱা গৈছিল যে এইখিনি জায়গা মাইচৰৰ হাতত থাকিব এইখিনি জায়গা ব্ৰিটিছৰ হাতত থাকিব আৰু তাৰ লগতে মেইন বস্তুটো হ'ল যে এক্সেপ্ট কাৰুৰ আৰু তাৰ কিছুমান ডিস্ট্ৰিক্টৰ বাহিৰে গোটেই জায়গাবোৰ মানি লোৱা হৈছিল যে ব্ৰিটিছৰ হাতত এইখিনি জায়গা থাকিব আৰু এইখিনি জায়গা মাইচৰৰ হাতত থাকিব কিছুমান মিউচুৱেল বা কিছুমান অলপ কনফ্লিক্টৰ জায়গা আছে যেনেকুৱা কাৰুৰ আৰু তাৰ ডিস্ট্ৰিক্ট ঠিক আছে যিবোৰ মাইচৰ ৰুলাৰৰ আন্ডাৰত থাকিব বুলি কৈছে অল দ্য কেপচাৰ এমপ্লয়ি অফ দ্য মাদ্ৰাছ গভৰ্ণমেণ্ট ওৱেৰ টু বি ৰিলিজ বাই হায়দাৰ আলী মাদ্ৰাছ গভৰ্ণমেণ্টৰ যিমান হায়দাৰ আলীয়ে কেপচাৰ কৰিছিল যিমান প্ৰিজনাৰ্ছ বনাইছিল হায়দাৰ আলীয়ে মাদ্ৰাছ গভৰ্ণমেণ্টত কাম কৰা ব্ৰিটিছৰ হৈ সেইবিলাকক ৰিলিজ কৰিব কোনে হায়দাৰ আলীয়ে নেক্সট ওয়া ৰাজা অফ টেনজোৰ was to be treated as friend ৰাজা অফ টেনজোৰ কি হৈ থাকিব হায়দাৰ আলীৰ এজ এ ফ্ৰেণ্ড বা এলাই হৈ থাকিব তাৰ পিছত ট্ৰেড প্ৰিভিলেজ অফ বম্বে প্ৰেসিডেন্সি and English factories were to be restored Bombay presidency the trade privilege আছিল ব্ৰিটিছৰ হাতত তাৰ লগতে ইংলিশ ফ্যাক্টৰিজ বোৰ সেইবোৰ ইংলিছৰ হাততে থাকিব তেওঁলোকে আগৰ দৰে চলাব পাৰিব সো দিজ আৰ দা ট্ৰিটি ইয়াৰ লগতে মেইন বস্তু মনত ৰাখিবা দিস ইজ দা ট্ৰিটি এটা মেইন ফিচাৰ্স দুটা মনত ৰাখিবা যে এই সন্ধিটোৰ জৰিয়তে ব্ৰিটিছৰ সকলে একচেপ্ট কৰিছিল তেওঁলোকে কৈছিল যে আমি মানি লৈছো আমি এটা কাম কৰিম ব্ৰিটিছৰ সকলে কৈছিল যে আমি এটা কাম কৰিম আমি কি কৰিম আমি পিছলৈ যদি মন দিবা পিছলৈ যদি হায়দাৰ আলীক কোনোবা বাহিৰৰ আক্ৰমণ কৰে ভেৰি ইম্পৰ্টেন্ট পিছলৈ যদি হায়দাৰ আলীক কোনোবা বাহিৰৰ আক্ৰমণ কৰে তেতিয়াহলে ইংলিছ সকলে সহায় কৰিব হায়দাৰ আলীক ইংলিছ সকলে ট্ৰুপছ যোগান ধৰিব বা ইংলিছ সকলে গোলা বাৰুদ দি বা আৰ্মছ দি সহায় কৰিব হায়দাৰ আলীক এটো মানি লৈছিল কোনে ব্ৰিটিছৰ সকলে বুজি পালা দিস ইজ দা ট্ৰিটি অফ মাদ্ৰাছ 4th এপ্ৰিল 1767 This is the Treaty of Madras, 4th April 1767. বুঝি পালা ধন বুঝি পাইছে নাই হ্যাঁ ধুমুহা আজি বেমাৰ হৈ আছে কোন কৰা ধুমুহা কি হ'ব এইটো কথা বাৰু যে কি নহক কিয় এতিয়া চোৱা এইখিনি বস্তু গম পালা ওকে চোৱা সেকেন্ড এংলো মাইচাৰ ওয়াৰ দ্বিতীয় এংলো মাইচাৰৰ যুদ্ধ 1780 ৰ পৰা 1784 আৰু এই যুদ্ধৰ মাজতে মনত ৰাখিবা হায়দাৰ আলীৰ মৃত্যু হৈছিল 1782 আৰু তাৰ পিছতে ৰজা হৈছিল টিপু সুলতান the cause of the second anglo mysore এটা কজ কিনি পঢ়িম আমি শুনা তোমালোকক মই তৃতীয় মাদ্ৰাছৰ কথা কোৱাতে অলপতে কৈছিলো যে তৃতীয় মাদ্ৰাছৰ ব্ৰিটিছসকলে
একসেপ্ট কৰিছিল যদিহে পিছলৈ হেদাৰ আলীক কোনোবাই আক্ৰমণ কৰে কোনে সহায় কৰিব ইংলিছসকলে সহায় কৰিব কিন্তু কি হ'ল ইংলিছসকলে নিজৰ সেই যেটো প্ৰমিস আছিল সেইটো নাৰাখিলে আৰু সেই নাৰাখা প্ৰমিসটো কেনেকৈ আমি গম পাও যেতিয়া 1771 ত মাৰাঠাসকলে এটেক কৰিছিল হেদাৰ আলীক তেতিয়া ইংলিছসকলে সহায় নকৰিলে হেদাৰ আলীক ঠিক আছে this is one of the reason second তোমালোকক এটা বস্তু কব সেকেন্ড ৰিজনটো কৈ লও মিউচুৱেল ডিস্ট্ৰিক্টৰ ডেভেলপমেন্ট হৈছিল মানে এনেকুৱা ডিস্ট্ৰিক্ট কিছুমানৰ ডেভেলপমেন্ট হৈছিল ডেভেলপ হৈছিল এনেকুৱা কিছুমান ডিস্ট্ৰিক্ট যিবোৰ ডিস্ট্ৰিক্ট ইংলিছসকলে কয় যে এইবোৰ ডিস্ট্ৰিক্ট আমাৰ আন্ডাৰত মাইসোৰৰ হেদাৰ আলীয়ে কয় যে নাই এইবোৰ ডিস্ট্ৰিক্ট আমাৰ আন্ডাৰত মিউচুৱেল ডিস্ট্ৰিক্টৰ ডেভেলপমেন্ট হৈছিল ব্ৰিটিছ আৰু মাইসোৰৰ মাজত দিস ইজ ওয়ান অফ দা ৰিজন সেকেন্ড ৰিজন আৰু এটা ৰিজন তোমালোকে মন দিবা তোমালোকক মই কৈ দিও তোমালোকে গম পোৱা যে USA is a colonial was a colonial state it was a colonial state of British আমাক যেনেকৈ ব্ৰিটিছ সকলে কি কৰিছিল ৰুল কৰিছিল ঠিক আছে তেনেকুৱাকৈ USA ক কোনে ৰুল কৰিছিল ব্ৰিটিছাৰ সকলে ৰুল কৰিছিল বাট কি হ'ল জানে নাই যে USA যেতিয়া ইন্ডিপেন্ডেন্টৰ কাৰণে আগবাঢ়িছিল অলমোস্ট 1780 yes 1780 আগতেই গৈছিল বাট 1780 পৰা যেতিয়া তেওঁলোকৰ independent movement independent যিবোৰ struggle movement আছিল এইবোৰ যেতিয়া তুংগত হৈছিল 1780 পিছত তেতিয়া কি হ'ল যেতিয়া বেছিকে তেওঁলোকে মুভমেন্ট আৰু ষ্ট্ৰাগলৰ কাৰণে ইন্ডিপেন্ডেন্টৰ কাৰণে ষ্ট্ৰাগল কৰিব আৰম্ভ কৰিলে ফ্ৰীডম মুভমেন্ট আৰম্ভ কৰিলে তেতিয়া কি কৰিছিল জানানে USA কোনে সাপোৰ্ট কৰিছিল জানা পিছৰ পৰা ফ্ৰেঞ্চ সকলে USA কোনে সাপোৰ্ট কৰিছিল পিছৰ পৰা নেদেখাকে লুকাই সাপোৰ্ট কৰিছিল USA কৈছিল লো এইখিনি বন্দুক এই গোলা বাৰুদ লৈ লো মাৰি দি ব্ৰিটিছক মাৰি দি বুজিলা কাৰণ ফ্ৰেঞ্চ আৰু ব্ৰিটিছ তো ৰাইভেল ফ্ৰেঞ্চ আৰু ব্ৰিটিছ এটা প্ৰতিদ্বন্দ্বী হয় না তো ফ্ৰেঞ্চে কি কৰিছিল USA কৈছিল লো ফ্ৰীডম মুভমেন্ট বোমাটো মাৰি দি ব্ৰিটিছৰ বুজিলা তো কি হ'ল USA ফাইনালি তেনেকুৱাকৈ ফ্ৰেঞ্চৰ পৰা সহায় পাই USA কি কৰিলে ব্ৰিটিছক খেদি পঠিয়ালে অলমোস্ট 1789 ইমান মানতে ফ্ৰীডম ইন্ডিপেন্ডেন্ট পাইছিল নাই USA তাৰপিছত 1789-90 তেওঁলোকৰ কনস্টিটিউশন আহিছিল ইট ইজ দা ওল্ডেষ্ট কনস্টিটিউশন ওল্ডেষ্ট ডেমোক্ৰেটিক কান্ট্ৰি বুলি কোৱা হয় না নাই বাৰু যি কি নহওক নেক্সট ওয়া যে 1780 মোৰ যদি কিবা ভুল হৈছে কোৱাতে মোক মাফ কৰি দিবা মই কি কৈছিলো ওল্ডেষ্ট কনস্টিটিউশন ওল্ডেষ্ট ৰিটেন কনস্টিটিউশন হয় না আৰু ভাৰতৰখন লাৰ্জেষ্ট ৰিটেন কনস্টিটিউশন ওকে তো যেতিয়া USA ইন্ডিপেন্ডেন্ট পালে তেতিয়া ব্ৰিটিছে তো গমেই পাইছিল যে পিছফালৰ পৰা কোনে ঠেলি আছে USA ফ্ৰেঞ্চ সকলে ঠেলি আছে এতিয়া চোৱা লাহে লাহে কি হ'ল যেতিয়া ব্ৰিটিছাৰ সকলে সহায় নকৰা হ'ল কাপ হেদাৰ আলীয়ে কোনে সহায় কৰা আৰম্ভ কৰিলে পিছফালৰ পৰা ফ্ৰেঞ্চ সকলে সহায় কৰা আৰম্ভ কৰিলে যিকোনো যুদ্ধত বা এটেক যদি কৰে কোনে সহায় কৰে ফ্ৰেঞ্চ সকলে সহায় কৰে হেদাৰ আলীক তো হেদাৰ আলীয়ে নিজে ৰিয়েলাইজ কৰিলে এই বস্তুটো যে ফ্ৰেঞ্চ সকল বেছি প্ৰফিটেবল মোৰ কাৰণে ফ্ৰেঞ্চ সকলে বেছি লাভ দিব মোক তাৰ কম্পেয়াৰত ইংলিছৰ কম্পেয়াৰ তো হেদাৰ আলী কেম ক্লোজ টু দা ফ্ৰেঞ্চ হেদাৰ আলী কাৰ ওচৰ চাপিল বেছি ওচৰ চাপিল ফ্ৰেঞ্চ সকলৰ এই বস্তুটো যেতিয়া ব্ৰিটিছাৰছে গম পালে ব্ৰিটিছে দেখিলে ব্ৰিটিছৰ মনত ভয় সোমাল কাৰণ এটা ভয়টো অলৰেডি আছে USA খেদি পঠাইছে নে নাই ফ্ৰেঞ্চে সহায় কৰি এটা ভয় মনত আছে কোনোবা এটা কোণত যেতিয়া এই বস্তুটো ব্ৰিটিছে ৰিয়েলাইজ কৰিলে যে ফ্ৰেঞ্চত বেছি ক্লোজ হ'ব ধৰিছে হেদাৰ আলী ব্ৰিটিছৰ খং উঠিল ব্ৰিটিছে ভাবিলে যে এনেকুৱাটো কৰিব দিব নোৱাৰা আৰু দিস ইজ ওয়ান অফ দা ৰিজন এইটো এটা ৰিজন হয় যাৰ কাৰণে দ্বিতীয় এংলো মাইছৰ কনফ্লিক্ট হৈছিল 1780 পৰা 1784 cause of second anglo mysore kotha koise was the mutual district and the refusal to English to fulfill the terms of the defensive treaty with Hyder when he was attacked by the Maratha in 1771 jitu moi already discuss korilu je jodi ketia bale Madras treaty mote ki asil jodi ketia bale Hyder Ali attack kore bahirar akromon koriye kone hoy koribo English সকলে hoy koribo further Hyder found France more helpful in meeting his military demand for gun, saltpeter and lead than the English. Jitu moi bolu. Heikane close ahi goisil French sokolor and therefore established a close alliance with them. French sokolor hoite close alliance form korisil. Thik ase? Ki korisil? Close alliance form korisil. The outbreak of the American War of Independence. America kotha bolu moi olagote. So the outbreak of the American War of Independence and French alliance with the American colonies made Warren Hastings extremely suspicious of Hyder Ali's relation with the French. Jitu moi kolu. Thik ase? America jenekwa ke to ei bostu tu Warren Hastings e bhoy khaisil je yato jate jenekwa nohok
Under this condition, the English attempt to capture Mahe. আৰু এই কন্ডিশনৰ এনেকুৱা ভয় খাই বা এনেকুৱা এটা চিন্তা ধাৰাৰ মাজতে ইংলিছে কি কৰিলে মাহে ক্যাপচাৰ কৰিব চেষ্টা কৰিলে কি ক্যাপচাৰ কৰিব মাহে a French port on the Malabar coast এটা ফ্ৰেঞ্চ পোৰ্ট আছিল ফ্ৰেঞ্চৰ বন্দৰগাহ আছিল মালাবাৰ কোষ্টত কেৰেলাৰ ফালে মাহে ক্যাপচাৰ কৰিব চেষ্টা কৰিলে ইংলিছসকলে কিন্তু কথাটো কি হ'ল হেদাৰ আলীয়ে ভাবিছিল যে মাহে যেটো আছে ন ফ্ৰেঞ্চৰ যেটো বন্দৰগাহ আছে মাহে মালাবাৰ কোষ্টত হেতু হেদাৰ আলীৰ প্ৰটেকচনত আছে হেদাৰ আলীয়ে বিশ্বাস কৰিছিল যে মাহে যেটো বন্দৰগাহ আছে হেতু হেদাৰ আলীৰ প্ৰটেকচনত আছে যাৰ কাৰণে হেদাৰ আলী কলে যে মই চাই নাথাকো মোৰ প্ৰটেকচনত থকা বন্দৰগাহক আক্ৰমণ কৰিছ ন ইংলিছ তহতে ৰ বুলি কয় হেদাৰ আলীয়ে কি ভাবিলে যে এটো ডাইৰেক্ট চ্যালেঞ্জ হয় মোৰ কাৰণে বুলি হেদাৰ আলী ভাবিলে হেদাৰ আলী thought that it was a direct challenge to হেদাৰ আলী thus হেদাৰ formed a joint front with the এতিয়া আহিলে এটা টুইষ্ট আহিব ইয়াৰ পিছত আহিব টুইষ্টটো and thus হেদাৰ formed a joint front হেদাৰে কাৰ লগত এটা ট্ৰিপল এলায়েন্স ফৰ্ম কৰিলে আকৌ নিজাম অফ হায়দৰাবাদ আৰু মাৰাঠাসকলৰ লগত আৰু জুলাই 1780 চনৰ জুলাই মাহত দে এটাক কাৰ্নেটিক কোট এটা কৰিলে কাৰ্নেটিকত আৰু আৰ্কক যি ক্যাপিটেল আছিল কাৰ্নেটিকৰ আৰ্কত ক্যাপচাৰ কৰিলে ডিফিটিং ইংলিছ আৰ্মিক ডিফিট কৰি আৰু এই ইংলিছ আৰ্মি কাৰ আন্ডাৰত আছিল আন্ডাৰ কৰ্নেল বেলিৰ আন্ডাৰৰ যি ইংলিছ আৰ্মি আছিল ইংলিছ আৰ্মি ঘৰুৱাই কাৰ্নেটিক আৰু তাৰ লগতে আৰ্কত ক্যাপচাৰ কৰিলে কোনে হেদাৰ আলী ফাইন meanwhile the English detached the তাৰপিছত চোৱা প্ৰথম এংলো মাৰাঠাত কি হৈছিল মই যে কৈছিলো এটা টুইষ্ট আহিব প্ৰথম এংলো মাইসৰ কনফ্লিক্টত কি হৈছিল এটা সাইডে আছিল ইংলিশ এটা সাইডে আছিল হেদাৰ আলী মাইসৰ ইংলিশসকলে নিজাম আৰু মাৰাঠাসকলৰ লগত ট্ৰিপল এলায়েন্স ফৰ্ম কৰিলে হায়দৰ আলীৰ বিৰুদ্ধে কিন্তু হেদাৰ আলীয়ে কি কৰিলে ডিপ্লোমেটিক মুভ খেলাই নিজাম আৰু মাৰাঠাক নিজৰ ফালে আনি ললে অকলে ইংলিশ থাকি গল এইবাৰ চোৱা সেকেন্ড যিখন এংলো মাইসৰ কনফ্লিক্ট হৈছিল এইবাৰ এটা সাইডে ইংলিশ মাৰাঠা মাইসৰ হেদাৰ আলীয়ে কি কৰিলে নিজাম অফ হায়দৰাবাদ আৰু মাৰাঠাৰ লগত লগ লাগি 1780 চনত কাৰ্নেটিকত এটেক কৰি কাৰ্নেটিক লৈ লৈছিল অলপতে লাষ্ট পইণ্টত পঢ়িলো কিন্তু কি হ'ল আফটাৰ দ্যাট তাৰ পিছত কি হ'ল জানানে ইংলিছে এবাৰ কি কৰিলে নিজাম আৰু মাৰাঠাসকলক নিজৰ ফালে টানি ললে উল্টা হৈ গল প্ৰথমত যি হৈছিল প্ৰথম যুদ্ধ সেকেন্ড যুদ্ধত তাৰ উল্টা হৈ গল এইবাৰ হেদাৰ আলীয়ে ফৰ্ম কৰিছিল কিন্তু ইংলিছসকলে নিজৰ ফালে লৈ লয় meanwhile the English detached the Maratha and Nizam from the side of Hyder on November 1781 in the battle at Porto Novo Hyder was defeated by আৰু finally যেতিয়া মাৰাঠা নিজাম আৰু ইংলিছসকলে হেদাৰ আলীক এটেক কৰিলে 1781 ৰ নৱেম্বৰত Hyder Ali was defeated in the battle of Porto Novo আৰু সেই ইংলিছ আৰ্মিৰ জেনাৰেল কোন আছিল বা কমান্ডাৰ কোন আছিল স্যাৰ আইৰি কোটি ঠিক আছে In the following year, or tar pisoloi Hyder inflicted a humiliating defeat on the English army under Colonel Braithwaite while the war was in progress. Hyder Ali died. Aru ei juddhor pisoloi ei juddho choli asil jot Hyder Ali harisil aru pisoloi Hyder Ali 1782 dhukai thakil aru Hyder Ali mrityur bihot kon roja hol who became the ruler Tipu Sultan Roja. Third Anglo-Mysore War, Tritiyo Anglo-Mysore Juddho. The growing power of Mysore and the success of Tipu in strengthening his position by undertaking various internal reforms made the British, the Maratha and the Nizam apprehensive. কৈছে যে মাইসৰৰ টিপু সুলতানৰ সময়ত যেতিয়া 89 ৰ পৰা 92 এটো স্পেশালি 90 actually it is 90 from 92 but 89 ধৰা যায় এতিয়া যদি আমি চাও যে যেতিয়া টিপু সুলতান ৰজা হৈছিল টিপু সুলতানে নিজৰ টেৰিটৰি বা নিজৰ পাৱাৰ গ্ৰো কৰি আছিল কন্টিনিউয়াসলি গ্ৰেজুৱেলি নিজৰ পাৱাৰ গ্ৰো কৰি আছিল কোনে টিপু সুলতানে আৰু টিপু সুলতানৰ যি পাৱাৰ গ্ৰো হৈ আছিল এই বস্তুটোৱে মাইসৰৰ যি পাৱাৰ গ্ৰো হৈ আছিল এই বস্তুটোৱে কি কৰিলে তাক সাসপিশিয়াস কৰি পেলালে বা কোনে এই বস্তুৰ ওপৰত অলপ ভয় খালে কোনে ভয় খালে ব্ৰিটিছ নিজাম আৰু মাৰাঠাসকল তেওঁলোকে অলপ ভয় খালে যে এনেকৈ যদি টিপু সুলতানৰ পাৱাৰ গ্ৰো হৈ গৈ থাকে তেতিয়ালে বেছি দিন আমাৰ কাৰণে নাই আমি পলাব লাগিব স্পেশালি ব্ৰিটিছে বেছি ভয় খাইছিল ঠিক আছে কি কাৰণ কিছুমান এনেকুৱা ৰিফৰ্মছ আনিছিল টিপু সুলতানে যাৰ জৰিয়তে পাৱাৰ যেটো আছে না এটো গ্ৰো হৈ আছিল লাহে লাহে টিপু সুলতানৰ বা মাইসৰৰ যেটো বস্তুৱে ভয়ত পেলালে মাইসৰৰ যেটো পাৱাৰ গ্ৰো এটো ভয়ত পেলালে মাৰাঠাসকলক নিজামসকলক আৰু স্পেশালি ব্ৰিটিছসকলক লৰ্ড কৰ্ণৱালিছ সেই সময়ত গভৰ্ণৰ জেনেৰেল আছিল work on the anti Tipu suspicion of the Nizam and Maratha and arrange a triple alliance in AD 1790 with them against Tipu কৈছে সেই সময়ৰ গভৰ্ণৰ জেনেৰেল ব্ৰিটিছৰ সেই সময়ৰ গভৰ্ণৰ জেনেৰেল Lord Cornwallis is very important. Zamindari settlement 1789
পার্মানেন্ট সেটেলমেন্ট 1793 আমি কর্নওয়ালিস কোডৰ বিষয়ে যোৱা ক্লাছত পঢ়িছিলো যদি তোমালোকৰ মনত আছে কর্নওয়ালিস কোড 1793 তো লর্ড কর্নওয়ালিস এই সময়ত গভর্নর জেনারেল আছিল আৰু লর্ড কর্নওয়ালিসে কি কৰিলে এই যে টিপু সুলতানৰ পাৱাৰ গ্ৰো হৈ আছিল তাক ৰুধিবৰ কাৰণে কি কৰিছিল এটা ট্ৰিপল এলায়েন্স ফৰ্ম কৰিছিল মাৰাঠা আৰু নিজাম অফ হায়দৰাবাদৰ লগত মিলি আকৌ এবাৰ কনভিন্স অফ এ পসিবল আৰু যেতিয়া এই বস্তুটো টিপু সুলতানে গম পালে ন যেতিয়া এই বস্তুটো টিপু সুলতানে গম পালে টিপু সুলতানে সহায় বিচাৰিলে বেলেগ বেলেগ এম্পায়াৰৰ টিপু সুলতানে সহায় বিচাৰিলে বেলেগ বেলেগ এম্পায়াৰৰ আৰু বেলেগ বেলেগ পাৱাৰৰ আৰু সেই কাৰণে টিপু সুলতানে কি কৰিলে এমবেসি পঠালে বেলেগ বেলেগ জায়গালৈ এমবেসি পঠালে বেলেগ বেলেগ জায়গালৈ বুজি আছা ন এতিয়া এডা বস্তুটো নোৱা কৰিব নোৱাৰো ন হয় বাৰু নিবেদিতা আছিল নেকি নিবেদিতা এড আহিছে তো উপায় নাই আৰু কি কৰিবা ইউটিউবক কল লাগিব হলো দিগদাৰ দিয়ে বাৰু বহুত দিগদাৰ দিয়ে বুজি পাও ওকে কনভিন্স এতিয়া চোৱা মই কি কৈছিলো যে যেতিয়া ইংলিছসকলৰ এই যেটো চিন্তাধাৰা এই বস্তুটো যেতিয়া টিপু সুলতানে গম পালে টিপু সুলতানে বেলেগ বেলেগ এম্পায়াৰলৈ সহায় বিচাৰি এমবেসি পঠালে ফৰ এক্সাম্পল টাৰ্কিশ এম্পায়াৰলৈ তাৰ সকললৈ এমবেসি পঠাইছিল ঠিক আছে সহায় বিচাৰি কনষ্টেন্টিনোপললৈ পঠাইছিল কেতিয়া 1784 আৰু 1785 দেন ফ্ৰেঞ্চ ৰজালৈ পঠালে 1787 meanwhile the Tipu's difference arose with the Raja of Travancore তো মই কি কৈছো বুজি পালা টিপু সুলতানে যেতিয়া ইংলিছৰ এই মাইন্ডসেটটো বুজি পালে বা ইংলিছৰ যেটো মেইন এইম এইটো বস্তু যেতিয়া উপলব্ধি কৰিলে টিপু সুলতানে বেলেগ বেলেগ এম্পায়াৰ বা ৰজালৈ সহায় বিচাৰি এমবেসি পঠালে ফৰ এক্সাম্পল কনষ্টেন্টিনোপললৈ পঠাইছিল 1784 আৰু 85 1787 ফ্ৰেঞ্চ ৰজালৈ পঠাইছিল সহায় বিচাৰি যে ইংলিছৰ বিৰুদ্ধে যুদ্ধ কৰিব লাগে তাৰ কাৰণে আপোনাৰ সহায় লাগে তাৰ সেই সময়তে কি হৈছিল না সেই সময়তে এটা ঘটনা ঘটিছিল meanwhile the Tipu's differences arose with the Raja of Travancoreৰ ৰাজাৰ লগত এটা মতানৈক্য হৈছিল টিপু সুলতানৰ কিয় জানা ট্ৰেভেনকোৰৰ ৰাজাই কোচিনৰ দুটা জায়গা ডাচ সকলৰ পৰা কিনিছিল ঠিক আছে চোৱা because the Raja purchased Jaikottai and Kranganore from the Dutch in Cochin state of Jaikottai আৰু Kranganore কোনে ট্ৰেভেনকোৰৰ ৰাজাই কাৰ পৰা কিনিছিল ডাচ সকলৰ পৰা কিনিছিল আৰু টিপু সুলতানৰ মতে according to টিপু সুলতান এই যে তোমাৰ কোচিন ষ্টেটখন যে আছিল ন কোচিন ষ্টেটখন তাৰ আন্ডাৰত আছিল টিপু সুলতানৰ প্ৰটেকশনত আছিল বা মাইসৰৰ আন্ডাৰত আছিল কিন্তু যেতিয়া ট্ৰেভেনকোৰৰ ৰজাই উইদাউট পাৰমিশন অফ দা টিপু সুলতান যেতিয়া এই জায়গাটা কিনিলে টিপু সুলতানে কলে যে তই কেনেকে কিনিব পাৰিছ মোৰ পাৰমিশন অবিহনে কাৰণ সেই জায়গাখিনি মোৰ আন্ডাৰত আছে বুজি পালা আৰু যাৰ কাৰণে টিপু সুলতানে এটেক কৰিলে ট্ৰেভেনকোৰৰ ৰজাক টিপু কনসিডাৰড দা কোচিন ষ্টেট এজ হিজ ট্ৰিবিউটাৰী কলো মই and thus considered the act of Travancore Rajar যেটো কাম আছিল এটো ভায়োলেশন হিচাপে accept কৰিছিল ভায়োলেশন হিচাপে তেওঁ ভাবিছিল sovereign rights or violence আৰু সেই কাৰণে ট্ৰেভেনকোৰক এটেক কৰিলে কেতিয়া এপ্ৰিল 1790 আৰু যেতিয়া টিপু সুলতান ট্ৰেভেনকোৰক এটেক কৰিলে ইংলিছসকলে তো জায়গা বিচাৰিয়ে আছিল ইংলিছসকলে অপৰচুনিটি বিচাৰিয়ে আছিল যেতিয়াই এটেক কৰিলে ইংলিছসকলে যেতিয়া ট্ৰেভেনকোৰৰ ৰজাক যেতিয়া টিপু সুলতানে এটেক কৰিলে ইংলিছসকলে এইটো এটা অপৰচুনিটি পালে আৰু লগে লগে ট্ৰেভেনকোৰৰ ৰজাক সহায় কৰিলে কোনে ইংলিছসকলে আৰু ইংলিছসকল directly came in conflict with the টিপু সুলতানৰ লগত কনফ্লিক্টত আহি গল কোন টিপু সুলতানৰ লগত কনফ্লিক্টত আহি গল ইংলিছসকল টিপু ডিফিটেড প্ৰথমতে টিপু একা হৰুৱাইছিল যোৱা মেজৰ জেনেৰেল মেডোছ হৰুৱাইছিল 1790 চনত আফটাৰ হুইচ কৰ্নৱালিছ আৰু লগে লগে যেতিয়া হাৰিল ন ইংলিছসকল কৰ্নৱালিছে নিজে কমান্ড সম্ভালি ললে আৰু কৰ্নৱালিছে যেতিয়া কমান্ড সম্ভালি ললে কৰ্নৱালিছ এপ্ৰোচ শ্ৰীৰংগপট্টনম উইথ দ্য হেল্প অফ মাৰাঠাসকল আৰু নিজামৰ সহায়ত কাৰণ এলায়েন্স ফৰ্ম কৰিছিল ন নিজাম আৰু মাৰাঠাসকলৰ সহায়ত কৰ্নৱালিছে শ্ৰীৰংগপট্টনমৰ ফালে খোজ দিলে বা মৰ্চা আগবঢ়াই লৈ গল টিপুৱে যদিও বহুত সাহসিকতাৰে যুদ্ধ কৰিছিল টিপু offered a tough fight but impossible to prolong the struggle কিন্তু ইমান এটা পাওয়াৰফুল অপোনেন্ট হৰুৱাটো টিপু সুলতানৰ কাৰণে ইম্পসিবল আছিল যাৰ কাৰণে টিপু সুলতানে এটা সন্ধি সাইন কৰিব লগা হ'ল যেটো সন্ধিৰ নাম হ'ল শ্ৰীৰংগপট্টনমৰ সন্ধি কেতিয়া মাৰ্চ 1792 চন কেতিয়া ধন 1792 চনৰ মাৰ্চ মাহত এই সন্ধিটো সাইন হৈছিল গুড ইভিনিং
তোমালোক বহুত দেৰিকে আহিছে নেকি কোনোবা বাৰু কি কোৱা ধন Daisy Das, my enemy will be my friend. Okay, এই বস্তুটো কি আছিল জানা এটা থিওৰি দিছিল তোমালোকে এনশিয়েন্ট হিষ্ট্ৰী পঢ়িলে তুমি নিশ্চয় তোমালোকে চাণক্য বা কৌটিল্যৰ কথা পাবা অৰ্থশাস্ত্ৰ লিখিছিল হয়নে নহয় অৰ্থশাস্ত্ৰ লিখিছিল কৌটিল্যই তাত এটা থিওৰি আছিল সেই থিওৰিটো এতিয়াও ভাৰতে ডিপ্লোমেটিক কিছুমান বস্তু ইউজ কৰে সেই থিওৰিটো আছিল according to চাণক্য in অৰ্থশাস্ত্ৰ my neighbor is my friend sorry my neighbor is my enemy তোমালোকে চাবাচোন গাঁৱৰ ঘৰত তেনেকুৱা হয় my neighbor is my enemy কাষৰ ঘৰ অলপ enemy অলপ দেখিব নোৱাৰে বুজি পালা গাঁৱত বেছিভাগ এনেকুৱা হয় my neighbor is my enemy but the neighbor of my neighbor is my friend মানে মোৰ কাষৰ ঘৰ মোৰ enemy কিন্তু মোৰ কাষৰ ঘৰ মোৰ বন্ধু চাবাচোন আমাৰ নৰমালি গাঁৱত কি হয় জানা এই ঘৰ মানুহ ন মাজৰ এক ঘৰ আছে এইফালে এক ঘৰ এইফালৰ পৰা এক ঘৰ এৰি এক ঘৰ তাত যাব যাই পেলাই এই মাজৰ ঘৰৰ কথা পাতিব কাৰণ আমাৰ কাষৰ ঘৰৰো ইহঁত গিটা ফ্ৰেণ্ড বুজি পালা মই কি কৈ আছো আমি এই ঘৰ মাজত কাষৰ ঘৰ তাৰপিছত এক ঘৰ আছে আমাৰ দুই ঘৰৰ শত্ৰু ইহঁত কাৰণ আমাৰ দুই ঘৰৰ নেইবাৰ ন আৰু সেই কাৰণে আমাৰ ফ্ৰেণ্ড হল কাষৰ ঘৰ তো মাই নেইবাৰ ইজ মাই এনিমি বাট দ্য নেইবাৰ অফ মাই নেইবাৰ ইজ মাই ফ্ৰেণ্ড একৰ্ডিং টু চাণক্য অৰ্থশাস্ত্ৰ যেটো এতিয়াও ইউজ হয় মানে যেনেকুৱা পাকিস্তান আমাৰ এনিমি আফগানিস্তান আমাৰ দোস্ত হয় না ওকে বাদ দিয়া এতিয়া আমি ইয়াত আহো তো তৃতীয় শ্ৰীৰংগপট্টনম March 1792 fourth Anglo-Mysore war চতুৰ্থ Anglo-Mysore যুদ্ধ AD 1798 or 99 to enlist the support of the French against the English in India ফ্ৰেন্সৰ সহায় বিচাৰি ইন্ডিয়াত টিপু সুলতানে নিজকে জেকবিন ক্লাব যদি তুমি ওয়ার্ল্ড হিস্ট্রি পড়া গম পাবা জেকবিন ক্লাবত জয়েন কৰিলে টিপু অলসো প্লান্টেড টিপুৱে ট্রি অফ লিবাৰ্টিও প্লান কৰিছিল বা ৰুইছিল কোত শ্ৰীৰংগপট্টনমত এই কোৱেশ্চনটো আহিছিল ট্রি অফ লিবাৰ্টি শ্ৰীৰংগপট্টনম টিপু সুলতান হি সেন্ট এম্বাসি পঠাইছিল আৰবিয়ালৈ জামান শাহ অফ আফগানিস্তানলৈ কনষ্টেন্টিনোপললৈ আৰু ডাইৰেক্টৰিয়েট ভাৰ্সাইল ইন দা ফ্ৰেন্স ইন দা ইসলি ডি ফ্ৰেন্স মানে ফ্ৰেন্সলৈ পঠাইছিল ঠিক আছে ফ্ৰেন্সলৈ পঠাইছিল বা ইসলি ডি ফ্ৰেন্সলৈ পঠাইছিল আৰবিয়া জামান শাহ আফগানিস্তান কনষ্টেন্টিনোপল আৰু ফ্ৰেন্সলৈ এম্বাসি পঠাইছিল ইংলিছসকলৰ বিৰুদ্ধে যুদ্ধ কৰিবৰ কাৰণে সহায় বিচাৰি ফাইন ৰিয়েলাইজিং দা হস্টাইল ইন্টেনশন কিন্তু যেতিয়া ইংলিছসকলে টিপু সুলতানৰ এই চিন্তাধাৰাটো গম পালে টিপু সুলতানৰ ইন্টেনশনটো গম পালে ইংলিছসকলে এইবাৰ ইংলিছে ভাবিলে যে নাই নহব এইবাৰ ইংলিছসকলে ভাবিলে নাই নহব টিপু সুলতানক মানে একদম এবাৰতেই মানে কমপ্লিটলি তেখেতক গুচাই দিব লাগিব ৰাস্তাৰ পৰা ঠিক আছে ঠিক লৰ্ড ওয়েসলি নতুনকৈ আহিছিল তেতিয়া কাৰণ 1798 ত লৰ্ড কৰ্নৱালিছৰ সময়সীমা বা কাৰ্যক্ৰম অন্ত পৰিছিল 1798 ত কোন আহিছিল লৰ্ড ওয়েসলি 1805 লৈকে হয় নহয় তো লৰ্ড ওয়েসলি নতুন আছিল so lord wellesley the new governor general india was determined to remove this threat once for all একেবাৰেই মানে আৰু সেই কাৰণে the war against টিপু began in 1799 আৰম্ভ হৈছিল যুদ্ধখন and he was defeated আৰু প্ৰথমতে টিপু সুলতান হাৰিছিল কোত সিদাসৰৰ যুদ্ধত কাৰ হাতত ষ্টুৱাৰ্টৰ হাতত ইংলিছ আৰ্মি ইংলিছ কমান্ডাৰ ইন চিফ ষ্টুৱাৰ্টৰ হাতত সিদাসৰত হাৰিছিল 5th মাৰ্চত আৰু তাৰ পিছত জেনাৰেল হেৰিছৰ আন্ডাৰত হাৰিছিল কোত হাৰিছিল বেটল অফ মালভেলি 27 মাৰ্চত আৰু তাৰ পিছত ইংলিছে শ্ৰীৰংগপট্টনম ক্যাপচাৰ কৰিলে 4th মে 1799 ত 4 মে 1799 চনত ইংলিছসকলে শ্ৰীৰংগপট্টনম ক্যাপিটেল ক্যাপচাৰ কৰিলে আৰু নিজৰ মাতৃভূমিক ৰক্ষা কৰিবৰ কাৰণে টিপু সুলতানে নিজৰ জীৱন আহুতি দিলে that is the Anglo-Mysore conflict এটো কি আছিল দন Anglo-Mysore conflict এখানে কি আছিল Anglo-Mysore conflict this is the Anglo-Mysore conflict fine Anglo-Maratha conflict so এতিয়া the sudden growth in company trade কোনা মেইন বস্তুটো মন দিবা যেতিয়া আমি ইন্ডিয়াখন চাও নরমালি যদি তোমালোকে চোৱা যে সেই সময়ত যেটো কটনৰ ট্ৰেড আছিল যেটো সিল্ক রুট আছিল এটো চাইনাৰ পৰা হৈ ভাৰতৰ মাৰাঠা এম্পায়াৰৰ মাজেৰে গৈ কিনে মেডিটেৰিয়ান সি লৈকে গৈছিল আৰু ব্ৰিটিছাৰসকলে গম পাইছিল কাৰণ সেই সময়ত কটনৰ ট্ৰেড বা কটনৰ বাণিজ্যত বহুত প্ৰফিট হৈছিল কটনৰ বিজনেছত বহুত প্ৰফিট হৈছিল তো ইংলিছসকলে ভাবিছিল যে কটনৰ বিজনেছত যদি আৰু বেছি প্ৰফিট কৰিব লগা হয় তেতিয়ালে যেটো ট্ৰেড লাইন মাৰাঠাৰ মাজেৰে যায় সেইটোক নিজৰ হাতৰ মুঠিত আনিব লাগিব আৰু কটন ট্ৰেডৰ যেটো রুট আছে ন এই রুটটো নিজৰ হাতৰ মুঠিত আনিবৰ কাৰণে মাৰাঠা এম্পায়াৰক নিজৰ হাতৰ মুঠিত আনিব লাগিব আৰু সেই কাৰণে মাৰাঠা এম্পায়াৰৰ লগত কনফ্লিক্টত লিপ্ত হৈছিল ইংলিছসকল the sudden growth in the company cotton trade after 1784 to China from Gujarat to Bombay motivated the British authorities to play more মই ৰাখে কৰো ডেকান ৰিজন to নিজৰ আন্ডাৰত আনিবৰ কাৰণে this ambition of English brought them in the direct আৰু এই যেটো intention আছে ইংলিছসকলৰ এইটোৰ জৰিয়তে they came into contact
with Maratha power, or they can in direct conflict with the Maratha power. Right? First Anglo-Maratha War, 1775 পৰা 1782 চন, First Anglo-Maratha War. The war begin with the Treaty of Surat. Very important. এই প্ৰথম লাইনটো বহুত ইম্পৰ্টেন্ট। এই যে প্ৰথম Anglo-Maratha conflict আছে, প্ৰথম যে Anglo-Maratha conflict আছে, প্ৰথম যে Anglo-Maratha conflict আছে, এই প্ৰথম Anglo-Maratha conflict তোৰ আৰম্ভণি 1775 এটা সন্ধিৰ জৰিয়তে হৈছিল। এই সন্ধিটো আছিল সুৰাটৰ সন্ধি, Treaty of Surat 1775। আৰু Anglo-Maratha conflictৰ অন্তও এটা সন্ধিৰ জৰিয়তে হৈছিল, এন্ডিংও এটা সন্ধিৰ জৰিয়তে হৈছিল, the Treaty of Saibai, কিছুমান বুকত চালবাই বুলিও পাবা, but it is Treaty of Saibai, Saibai সন্ধি AD 1782। Political ambition of the company কি আছিল? To extend their influence towards the Maratha territory, Maratha territory নিজৰ power extend কৰা, নিজৰ power show কৰা Maratha empire, আৰু তাৰ লগতে cotton tradeৰ যিটো route আছে ন, সেই route to trading route to ন, সেই route to নিজৰ অধিপত্য বিস্তাৰ কৰা। This is the main aim of the English, আৰু এই aimত কোনে সহায় কৰিছিল জানা? আৰু সেই টাইমত ইংলিছ সকল এই কাৰণে সাকসেসফুল হৈছিল কাৰণ মাৰাঠা সকলৰ নিজৰ মাজতে মাৰাঠা এম্পায়াৰ বহুত ডাঙৰ আছিল, বহুত ডাঙৰ। তোমাক অলপ পিছত মই দেখাম। মাৰাঠা এম্পায়াৰৰ নিজৰ মাজতে, নিজৰ লিডাৰ্ছবোৰৰ মাজতে কি আছিল? ডিসপিউটস আছিল, আৰু সেই ডিসপিউটসে বহুত সহায় কৰিছিল ইংলিছ সকলক মাৰাঠাক কন্ট্ৰোল কৰাত। ঠিক আছে, তাকে কৈছে internal conflict আৰু and the internal conflict among the Maratha leaders played a significant role in this war. So Maratha empire তুমি যদি এই পোরশনটো চোৱা, তুমি যদি অরেঞ্জ পোরশনটো চোৱা, তুমি গম পাবা ইমান এটা পোরশন গোটেই ইন্ডিয়াখন যদি আমি আকো তেতিয়ালে আমি গম পাম যে সেই সময়ত অখণ্ড ভাৰত এইখিনি আছিল নে নাই? অখণ্ড ভাৰত, মই অখণ্ড ভাৰতখন আঁকি আছো। অনলি ভাৰত, অখণ্ড ভাৰত কেতিয়া বলে আমাৰে হ'ব গোটেইখন। দিস ইজ অখণ্ড ভাৰত, এইখন অখণ্ড ভাৰত, এইখন অখণ্ড ভাৰত। আৰু এই অখণ্ড ভাৰতৰ তুমি চোৱা যে অলমোস্ট 80% জায়গা মাৰাঠা এম্পায়াৰে ক্যাপচাৰ কৰি আছিল, মাৰাঠা এম্পায়াৰৰ আন্ডাৰত আছিল। তো যদি মাৰাঠা এম্পায়াৰক নিজৰ আন্ডাৰত আনা যায় তেতিয়াহলে কিন্তু ইংলিছসকলে গম পাইছিল যে যদি কিবা কৰি মাৰাঠা এম্পায়াৰক নিজৰ আন্ডাৰত আনা যায় তেতিয়াহলে কি কৰা যাব, তেতিয়াহলে কি হ'ব? ধন গোটেই ট্ৰেড ৰুট আমাৰ লগত আহি যাব। আৰু সেই সময়ত আছিল পগলা এটা গভৰ্ণৰ জেনেৰেল, পগলাই আছিল তো মই নামটো শুনিলে খং উঠে। সাবসিডিয়ারি এলায়েন্স আনিছিল কোনে? লর্ড ওয়েলসলি পগলা, who came to India as Governor General in 1798, 1798 চনত আহিছিল। মই অলৰেডি কলো 1805 লৈকে তেখেতৰ কাৰ্যকাল আছিল যে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। বিলিভ দ্যাট দ্য অনলি পসিবল ৱে, তেওঁ কি ভাবিছিল জানা? যে ইণ্ডিয়াক যেনেকুৱাকে USA ফ্ৰান্সে সরি বেমাৰ ন, সর্দি টনসিল সরি, তথাপি ক্লাছৰ প্ৰমিস কৰিছিলো কাৰণে আহিছো। ৰাতি হয় ন ক্লাছটো, এটা মেইন কথাটো হ'ল ৰাতি বাইক লৈ গলে ঠাণ্ডা লাগে, বতাহ লাগে, উপায়ো নাই, কি কৰিম, ঠাণ্ডা লাগে। আৰু সেইকাৰণে এই টনসিল আৰু সৰ্দিটো হ'ল, মোৰ জ্বৰ উঠিল। বাট মেইন কথা হ'ল তোমালোক নাথাকাই, এই চোৱা আৰু গৈ আছে, গৈ থাকা ধন, মই আছো, তোমালোক যোৱা, মই আছো ইয়াত, মই পঢ়াম বুলি কৈছো ন। সেই সেম চোৱা আৰম্ভণিত যিটো জোচ আছিল ন মোৰ, সেইটো জোচ এতিয়া থাকিব। কালি যিটো জোচ পাইছিল সেইটো জোচে থাকিব, যিমানে মোৰ জ্বৰ বা সৰ্দি নহওক কিয়, তোমালোক যোৱা, মই পঢ়াই আছো। এতিয়া চোৱা কথাটো হ'ল আজিৰ ক্লাছটো বহুত বেছি ইম্পৰ্টেণ্ট, বহুত বেছি, সঁচাকৈ বহুত বেছি ইম্পৰ্টেণ্ট। বিকজ আমি কাৰ্নেটিক ৱাৰ্ড চাই আছো, ইয়াত এংলো মাইচাৰ কনফ্লিক্ট চালো আমি, দেন এংলো মাৰাঠা কনফ্লিক্ট চাই আছো। ঠিক আছে, সো ভেৰি ইম্পৰ্টেণ্ট। চোৱা ওয়েলসলি হু কেম টু ইণ্ডিয়াজ গভৰ্ণৰ জেনেৰেল বিলিভ দ্যাট, কি ভাবিছিল জানা? যেনেকুৱাকে USA ফ্ৰেঞ্চ সকলে তলৰ পৰা সহায় কৰি ব্ৰিটিছক খেদিলে, তো ফ্ৰেঞ্চৰ এটা হৈছে ফ্ৰেঞ্চ ডেঞ্জাৰৰ পৰা, সেইটোৱেতো ফ্ৰেঞ্চ ডেঞ্জাৰ ন, ফ্ৰেঞ্চ ডেঞ্জাৰৰ পৰা ইণ্ডিয়াক ৰক্ষা কৰা এটাই মেইন বা এটাই উপায় আছে। লৰ্ড ওয়েলসলি ভাবিছিল যে ফ্ৰেঞ্চ ডেঞ্জাৰৰ পৰা ইণ্ডিয়াক ৰক্ষা কৰাৰ এটাই উপায় আছে, যাতে ইণ্ডিয়াখন ব্ৰিটিছৰ হাতৰ পৰা গুচি নাযায়। তাৰ এটাই উপায় আছে যে ভাৰতীয় যিবোৰ নেটিভ কিংডম আছে, সেই নেটিভ কিংডমবোৰক নিজৰ হাতৰ মুঠিত আনা। যিবোৰ ইণ্ডিয়ান কিংডম আছে, নেটিভ কিংডম, সেইবোৰক নিজৰ হাতৰ মুঠিত আনা। ঠিক আছে, was established a strong military, আৰু তাৰ লগতে এটা ষ্ট্ৰং মিলিটাৰী কন্ট্ৰোল এটা এস্টাব্লিশ কৰা। ব্ৰিটিছে যদি এটা ডাঙৰ মিলিটাৰী কন্ট্ৰোল এটা এস্টাব্লিশ কৰিব পাৰে, ব্ৰিটিছৰ আন্ডাৰত যদি বহুত সৈন্য থাকে, এটা ডাঙৰ মিলিটাৰী থাকে, তেতিয়াহ'লে ব্ৰিটিছক কোনো ইণ্ডিয়াৰ পৰা খেদি পঠাব নোৱাৰে। দিস ইজ দ্য ইন্টেনশন, দিস ইজ দ্য এইম অফ লৰ্ড ওয়েলসলি, যাৰ কাৰণে কিছুমান এগ্ৰেছিভ পলিচি লৈ আহিছিল লৰ্ড ওয়েলসলিয়ে,
তাৰ ভিতৰত one of the most important is subsidiary alliance, one of the most important is subsidiary alliance আৰু ওয়েলছলিয়ে বিচাৰিছিল যে subsidiary alliance কাৰ ওপৰত ইম্পোজ কৰা যাওক, মাৰাঠাসকলৰ ওপৰত ইম্পোজ কৰা যাওক বুলি এটা aim লৈছিল বা তেওঁ বিচাৰিছিল যে he have a desire to impose subsidiary alliance on Maratha, right? Though কিন্তু চোৱা পেশৱা accepted, পেশৱা বাজিৰাওটো সেই সময়ত যে পেশৱা আছিল ন বাজিৰাওটোৱে মানি ললে subsidiary alliance ব্ৰিটিছৰ ফালৰ পৰা। কিন্তু যদিও পেশৱা বাজিৰাওটোৱে মানি ললে বাকিবোৰ যে লিডাৰ আছিল মাৰাঠা লিডাৰ আছিল এই মাৰাঠা লিডাৰবোৰে এই বস্তুটো নামানিলে। তেওঁলোকে ক'লে যে আমি নামানো, কাৰণ এই বস্তুটো যদি আমি মানি লওঁ ন তেতিয়াহলে আমাৰ সভাৰেন ৰাইটস বা আমাৰ ইন্ডিপেন্ডেন্ট কোড থাকিব, আমি ব্ৰিটিছৰ আন্ডাৰত হৈ যাম। সো এই বস্তুটো বহুত বেয়া বস্তু, আমি কেতিয়াও নামানো যে আমি ব্ৰিটিছৰ ফালৰ পৰা সাবসিডিয়াৰী এলায়েন্স মানি লম, আমি এটুক একসেপ্টই নকৰো। বাকি পেশৱা লিডাৰ বলে কলে যদিও পেশৱা বাজিৰাওটোৱে মানি ললে ন সাবসিডিয়াৰী এলায়েন্স, কিন্তু বাকি পেশৱা লিডাৰ সকলে ফৰ এক্সাম্পল হোলকাৰ তেওঁলোকে মানি নললে। তেওঁলোকে ক'লে যে এনেকুৱা যদি কৰো আমাৰ ইন্ডিপেন্ডেন্সটো নোহোৱা হৈ যাব, আমাৰ স্বাধীনতা ক'ত থাকিব, ঠিক আছে। তো যদিও পেশৱাই একসেপ্ট কৰিলে সাবসিডিয়াৰী এলায়েন্স ব্ৰিটিছৰ, কিন্তু বাকি মাৰাঠা চিফ যিবোৰ আছিল ন দে showed resentment against it, তেওঁলোকে মানি নললে। তেওঁলোকে ভাবিছিল they considered the subsidiary treaty as humiliating, তেওঁলোকে সাবসিডিয়াৰী এলায়েন্সক এটা লজ্জাজনক সন্ধি বুলি ভাবিছিল আৰু তেওঁলোকৰ ইন্ডিপেন্ডেন্টৰ ওপৰত কুৱেশ্যন আহি যাব বুলি তেওঁলোকে বিশ্বাস কৰিছিল। বাকি মাৰাঠা চিফবোৰৰ কথা কৈছো, কাৰণ পেশৱা বাজিৰাওটো অলৰেডি মানি ললে। The internal conflict among the Maratha chief and the attack upon Peshwa, আৰু যে মাৰাঠা চিফবোৰৰ মাজত, কাৰণ পেশৱাইটো মানি লৈছিল, সকলোৱে পেশৱাক কুৱেশ্যন কৰি আছে, পেশৱাক সুধি আছে, পেশৱাক কৈছে তই ওলাই বাহিৰ হৈ যা, পেশৱা বাজিৰাওক কৈছে যে তই ওলাই বাহিৰ হৈ যা, তই কিয় মানিছ। তো ইন্টাৰনেল কনফ্লিক্ট যে চলি আছিল পেশৱা আৰু বাকি মাৰাঠা লিডাৰ্ছবোৰৰ মাজত, আৰু যেতিয়া এই ইন্টাৰনেল কনফ্লিক্ট চলি থকাৰ মাজতেই পেশৱাৰ ওপৰত খং উঠি যেতিয়া এজন মাৰাঠা লিডাৰ কোন হোলকাৰে এটেক কৰিলে পেশৱা বাজিৰাওটোক, লগে লগে পেশৱা বাজিৰাও ভাবিলে যে এনেকে নহব, ব্ৰিটিছৰ কাষতে গ'ল সহায় বিচাৰি, আৰু ব্ৰিটিছে ক'লে তেতিয়াহ'লে সাবসিডিয়াৰী এলায়েন্সটো মানি লৈছিলা, স্বাক্ষৰ কৰ। আৰু পেশৱা বাজিৰাওৱে কি কৰিলে, পেশৱা বাজিৰাওটোৱে সাবসিডিয়াৰী এলায়েন্স স্বাক্ষৰ কৰিলে, সেই সন্ধিটো স্বাক্ষৰ কৰিলে, সেই সন্ধিটো সাইন কৰিলে, কাৰণ হোলকাৰে এটেক কৰিছিল, বুজি পালা। সো পেশৱা বাজিৰাওটো বাই হোলকাৰে এটেক কৰাৰ কাৰণে কি কৰিলে, lead the signing of the subsidiary treaty at Bassein on AD 1802 by the Peshwa with the British, আৰু পেশৱা 1802 মানি ললে ব্ৰিটিছৰ subsidiary alliance with a treaty, এটা সন্ধিৰ জৰিয়তে। ভোসলে সাইন treaty of দেওগাঁও, ভোসলে কি কৰিছিল, আৰু এজন মাৰাঠা লিডাৰ আছিল ভোসলে সাইন কৰিছিল দেওগাঁও সন্ধি, treaty of দেওগাঁও সন্ধি কেতিয়া 17 ডিসেম্বৰ 1803, আৰু সিন্ধিয়াৰ যিজন মাৰাঠা চিফ আছিল হি সাইন ট্ৰিটি অফ সুৰজি আঞ্জাগাঁও কেতিয়া 30 ডিসেম্বৰ 1803। তো এই সাবসিডিয়াৰী এলায়েন্সৰ সন্ধিবোৰ বেলেগ বেলেগ মাৰাঠা চিফবোৰে, বেলেগ বেলেগ মাৰাঠা লিডাৰবোৰে বেলেগ বেলেগ সময়ত একসেপ্ট কৰিছিল, কিন্তু তেতিয়ালে হোলকাৰে কৰা নাছিল। আকৌ এই হোলকাৰে যে এটেক কৰিছিল পেশৱাক, চোৱা 1804 চনত য়শৱন্তৰাও হোলকাৰে ভাবিলে যে নাই এনেকে নহব, আমি এটা কাম কৰো, ইণ্ডিয়াৰ কিংডমবোৰক মই একলগ কৰো, আৰু একলগ কৰি মই কি কৰো, মই ব্ৰিটিছক ইণ্ডিয়াৰ পৰা খেদি পঠিয়াও। তো 1804 য়শৱন্তৰাও হোলকাৰে এটা এটেম্প কৰিলে, এটা চেষ্টা কৰিলে যে টু ফৰ্ম এ কোয়েলিশন, বা কোয়েলিশন ফৰ্ম কৰো বাকিবোৰ ইণ্ডিয়ান ৰুলাৰ্ছৰ লগত আৰু ব্ৰিটিছৰ এগেইনষ্টত আমি ফাইট কৰো। কিন্তু তেখেতৰ এই যে ইচ্ছা আছিল, তেখেতৰ যিটো এটেম্প আছিল, সেই এটেম্পটো আনসাকসেসফুল হল, আৰু তেওঁ ব্ৰিটিছক হৰুৱাব নোৱাৰিলে। আফটাৰ অল তেখেত ব্ৰিটিছৰ হাতত হাৰি থাকিল, আৰু তাৰ পিছত তেখেতক ফোৰ্স কৰা গ'ল, আৰু ফোর্স কৰা যোৱাৰ পিছত তেখেতেও সাবসিডিয়াৰী এলায়েন্সৰ যিটো সন্ধি আছিল এটো সাইন কৰিলে ব্ৰিটিছৰ লগত, সাৰ জৰ্জ বাৰ্লোৰ লগত, ঠিক আছে। যেতিয়া সাৰ জৰ্জ বাৰ্লোৰ লগত সাইন কৰিলে কি ট্ৰিটি অফ ৰাজপুৰ ঘাটৰ সন্ধি কেতিয়া 25 ডিসেম্বৰ 1805 চন, 25 ডিসেম্বৰ 1805 য়শৱন্তৰাও হোলকাৰেও কি কৰিলে, এটা সন্ধি সাইন কৰিলে, দ্য ট্ৰিটি অফ ৰাজপুৰ ঘাট। কি কৰিলে, ট্ৰিটি অফ ৰাজপুৰ ঘাট। সাবসিডিয়াৰী এলায়েন্স মানি লব লগা হল, উপায় নাই, হলে হোলকাৰটো চেষ্টা কৰিছিল ন, ধন সেলিউট য়শৱন্তৰাও হোলকাৰ। দাস
আৰু সেই কাৰণে তেনেকৈ the war finally resulted in the establishment of British influence on the Maratha Empire আৰু finally Maratha Empire ব্ৰিটিছৰ প্ৰভুত্ব বা ব্ৰিটিছৰ অধিপত্য স্থাপন হ'ল। Third Anglo-Maratha War, তৃতীয় Anglo-Maratha যুদ্ধ, the third and the final phase of the struggle began with the coming of the Lord Hastings. যেতিয়া Lord Hastings আহিছিল, Lord Hastingsৰ আহাৰ পিছতে এজ এ গভৰ্ণৰ জেনেৰেল 1813 of Lord Hastings আহাৰ আগলৈকে, তাৰ আগতে লৰ্ড মিণ্টো আছিল, তো লৰ্ড হেষ্টিংছ আহাৰ পিছত তৃতীয় এংলো-মাৰাঠা কনফ্লিক্ট বা তৃতীয় এংলো-মাৰাঠা ৱাৰ আৰম্ভ হ'ল। কিয়? কাৰণ লৰ্ড হেষ্টিংছে যেনেকুৱাকে লৰ্ড ৱেলছলিয়ে কিছুমান এগ্ৰেছিভ পলিচি লৈ আহিছিল ইণ্ডিয়ান কিংডমবোৰক নিজৰ আণ্ডাৰত আনিবৰ কাৰণে, তেনেকুৱাকে লৰ্ড ৱেলছলিৰ দৰেও লৰ্ড হেষ্টিংছেও এগ্ৰেছিভ পলিচি ফলো কৰিছিল, ঠিক আছে, যাতে ব্ৰিটিছৰ পেৰামাউণ্টেচি স্থাপন হয় ইণ্ডিয়াত। মাৰাঠা কনফেডাৰেচি ৱাজ ডিজলভ এণ্ড দ্য পেছৱা বাজিৰাও টু ৱাজ ডিথ্ৰোনড এণ্ড পেনশ্যন। আৰু মাৰাঠা কনফেডাৰেচিটো, মাৰাঠাৰ যি কনফেডাৰেচি আছিল সেইটো ডিজলভ কৰি দিয়া গ'ল। এতিয়া মাৰাঠা কমপ্লিটলি ব্ৰিটিছৰ আণ্ডাৰত আহি গ'ল আৰু মাৰাঠাৰ যি ৰাজসিংহাসন আছিল ন, মাৰাঠাৰ যি ৰাজসিংহাসন আছিল, বাজিৰাওটো যিখন মাৰাঠাৰ ৰাজসিংহাসন আছিল, পেছৱা আছিল, মাৰাঠাসকলৰ পেছৱা কোন আছিল তেতিয়ালে? বাজিৰাওটো। আৰু এই বাজিৰাওটো কি কৰা গ'ল যে তোমাৰ এতিয়াৰ পৰা তুমি ৰাজসিংহাসনত বহিব নালাগে, ব্ৰিটিছে ক'লে তুমি এতিয়াৰ পৰা ৰাজসিংহাসনত বহিব নালাগে, তুমি আজিৰ পৰা পেছৱা নহয়, তুমি এটা কাম কৰা, তোমাক পেনশ্যন দিম, তুমি এটা জায়গাত যাই ঘৰ বনাই থাকা। ক'ত? কানপুৰৰ এটা জায়গা আছিল বিথুৰ, বিথুৰক পঠাই দিলে পেছৱাক আৰু তেখেতক তাত পেনশ্যন দিয়া আৰম্ভ কৰিলে, ঠিক আছে। With Holkar a subsidiary treaty known as the Treaty of Mandsaur was signed। আৰু হোলকাৰৰ লগত ইয়াৰ আগৰ যিটো ট্ৰিটি আছিল যে হাৰাৰ কাৰণে সাইন হৈছিল, সৰি, বাট যেটো সাবসিডিয়াৰী এলায়েন্সৰ যেটো সন্ধি আছিল ন, হেতু মান্দাসুৰৰ সন্ধি হোলকাৰৰ লগত সাইন হৈছিল থাৰ্ড এংলো মাৰাঠা কনফ্লিক্টত। আৰু তাৰ পিছত চোৱা মাৰাঠাসকলকটো গুচাই দিলে, মাৰাঠাসকলক কি কৰিলে? গুচাই দিলে, মাৰাঠা কনফেডাৰেচি ডিজলভ কৰি দিলে। মাৰাঠাৰ যিজন পেছৱা আছিল তেওঁ বিথুৰত, কানপুৰত তেখেতক পেনশ্যন দি কিনে ৰাখি থলে। এতিয়া যদি ডিৰেক্টলি মাৰাঠাসকলৰ পেছৱা বা এনেকুৱা সিট নোহাই কৰি দিয়ে ন, মাৰাঠাসকলতো খং উঠিব, তেওঁলোকৰ ইগো হাৰ্ট হ'ব, সেন্টিমেন্ট হাৰ্ট হ'ব। আৰু সেই কাৰণে মাৰাঠাসকলে কি কৰিব? যদি এনেকুৱা হয়, মাৰাঠাসকলে ব্ৰিটিছৰ এগেইনষ্টত গুচি যাব আৰু ব্ৰিটিছৰ লগত যুদ্ধ কৰিব, ব্ৰিটিছৰ কাৰণে বেয়া। তো ব্ৰিটিছে কি কৰিলে? এটা চাল খেলিলে, এটা টেকনিক এটা ইউজ কৰিলে। তেওঁলোকে কি কৰিলে? মাৰাঠা, ইমান ডাঙৰ মাৰাঠা এম্পায়াৰৰ এটা সৰু জেগা সাতাৰা বুলি কয়। কি বুলি কয়? সাতাৰা। এটা সৰু জেগাত কি কৰিলে জানেনে নাই? কাৰণ পেছৱাকটো গুচাই দিছিল, মাৰাঠাসকল পুৰা মাৰাঠা এম্পায়াৰৰ এটা সৰু জেগা সাতাৰা, সেই সাতাৰাত কি কৰিলে? শিৱাজীৰ এটা বংশধৰ, শিৱাজীৰ এজন, কাৰণ শিৱাজী বহুত ডাঙৰ নাম, সকলোৰে ইমোশন জড়িত আছে শিৱাজীৰ লগত। শিৱাজীৰ এজন বংশধৰ কোন আছিল? প্ৰতাপ সিং, শিৱাজীৰ এজন বংশধৰ প্ৰতাপ সিংক কি কৰিলে? পেছৱা বনাই কিনে সাতাৰাত ৰুল কৰিব দিলে, যাতে মাৰাঠাসকলৰ সেন্টিমেন্টটো হাৰ্ট নহওক আৰু ব্ৰিটিছসকলে গোটেই মাৰাঠাত নিজৰ প্ৰভুত্ব বিস্তাৰ কৰিব পাৰে, ঠিক আছে। দিস ইজ দ্য থাৰ্ড Anglo-Mysore conflict. Now, very important, that is Battle of Plassey. Okay, Battle of Plassey. The Battle of Plassey was fought on 23rd of June 1757. কেতিয়া যুদ্ধ হৈছিল Battle of Plassey? 23 জুন 1757 চনত। কেতিয়া হৈছিল? 23 জুন 1757 চনত। It was fought between the Nawab of Bengal and the British East India Company, in which the East India Company emerged victorious. আৰু এই যুদ্ধখন কাৰ মাজত হৈছিল? যদি চমুকে আমি ক'ব যাওঁ তেতিয়াহ'লে এই যুদ্ধখন হৈছিল বেংগলৰ নবাব সিৰাজউদ্দৌলা আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ সেই সময়ৰ গভৰ্ণৰ ৰবাৰ্ট ক্লাইভৰ মাজত। পগলা, সকলোতকৈ পগলা ব্ৰিটিছসকলৰ মই যদি দেখিব নোৱাৰা আছে, সেইটো হ'ল ৰবাৰ্ট ক্লাইভ। আৰু এই ৰবাৰ্ট ক্লাইভে নিজৰ শাস্তিও পাইছিল। ৰবাৰ্ট ক্লাইভে বহুত কৰাপশ্যন কৰিছিল, গম পাইছে নে নাই? তোমালোকক মই এটা কথা কওঁ, ৰবাৰ্ট ক্লাইভ যে আছে ন, পগলাটো, সৰি ৰবা এক ছেকেণ্ড, হা, মই অলপ গৰম পানী খাই লওঁ। যিমানখিনি আছে থাকিবা, 121 জন আছে নেকি? থাকিবাচোন ধন। গ'ল, অলপ টাইম থাকিব বুলি কৈছো মই, বেলেগ বস্তু তোমালোক, হে, অলপ টাইম কৈছো থাকিবা, গ'ল লগে লগে 5টা গায়ব, জেগাৰ পৰা গায়ব 5টা। Okay.
ওকে তো ৰবাৰ্ট ক্লাইভৰ কথা কৈ আছো ন ৰবাৰ্ট ক্লাইভে বহুত কৰাপচন কৰিছিল গম পালা আৰু যেতিয়া ইণ্ডিয়াত গভৰ্ণৰ হৈ থাকোতে ৰবাৰ্ট ক্লাইভে যেতিয়া কি কৰিছিল ইণ্ডিয়াত গভৰ্ণৰ হৈ থাকোতে যেতিয়া ৰবাৰ্ট ক্লাইভে কৰাপচন কৰিছিল ন তাৰপিছত ৰবাৰ্ট ক্লাইভ যেতিয়া ঘূৰি গ'ল বেংগললৈ যেতিয়া ইংলেণ্ডলৈ যেতিয়া ঘূৰি গ'ল ইংলেণ্ডত ৰবাৰ্ট ক্লাইভৰ ওপৰত কেছ চলিল আৰু কেছত ৰবাৰ্ট ক্লাইভে শাস্তি পালে যাৱজ্জীৱন কাৰাদণ্ড আৰু যাৱজ্জীৱন কাৰাদণ্ড যদিও পালে কি হ'ল জানা যাৱজ্জীৱন কাৰাদণ্ড থাকিব নোৱাৰে তো কি কৰিলে জানা যাৱজ্জীৱন কাৰাদণ্ডত সেই সময়ত ব্ৰিটিছক তুমি যদি চোৱা ব্ৰিটিছৰ ইংলেণ্ডৰ যিবোৰ প্ৰিজন আছিল সেল আছিল এটা নে নহয় সেল আছিল নিজৰ সেল তো এই সেলত কি কৰিলে 1774 ত ৰবাৰ্ট ক্লাইভে ফাঁসি দি মৰি থাকিল নিজে তো ইমান যে কৰাপচন কৰিলি কি ফল পালি ফাঁসি দিবই লগা যদি ফাঁসি দিবই লগা হ'ল তেতিয়াহলে কি ফল পালি হয়নে নহয় ডন অবভিয়াসলি থাকিবা হয়নে নহয় কথাটো চোৱা আজি মই তোমালোকক কওঁ কথাটো হ'ল যে এইবাৰ পোষ্ট ওলাব অলমোস্ট 400 ওলাব বুলি শুনিছিলো যোৱাবাৰ তো 500 ওলাব বুলি শুনিছিলো কিন্তু ওলাল 235 তো এইবাৰ তো 250 প্লাস ধৰি লোৱা 250 ধৰি লোৱা ওলাব বেছি ওলালেও প্ৰবলেম নাই কম ওলালে প্ৰবলেম বাৰু বেছি ওলালে প্ৰবলেম নাই আমি ধৰি লৈছো 250 80000 সৰি এইবাৰ তো 80 ৰো বেছি হ'ব 90000 ষ্টুডেন্টে দিব পৰীক্ষা ধৰি লোৱা তাৰ মাজত এই 90000 ৰ মাজত কম্পিটিশন হ'ব 90000 ত কম্পিটিশন হ'ব 90000 ৰ মাজত যদি তুমি কম্পিটিশন কৰিব লগা হয় 90000 তুমি 250 দি অন কৰা 00 কাটা গল ইয়াৰ পৰা তুমি যদি কাটা কিমান হ'ব 4 9 গুণ 360 হয় নহয় তো 360 টা পোষ্টৰ মাজত তুমি এটা হ'ব লাগিব মোৰ ভুলো হ'ব পাৰে হা বাট ধৰি লোৱা 360 ঠিকে আছে ন 00 কাটিলা 90000 ঠিকে আছে 25 দি 900 যদি আমি চাও 100 যদি 4 বাৰ যায় 4 9 36 yes তো 360 360 জনৰ মাজত তুমি যদি এজন হ'ব লাগে ধেমালি পাইছা ধৰ অলপ তো ইউনিক হ'বই লাগিব তুমি যদি বলে মই যাও লগৰ কেইটাই মাতিছে মই যাও সিৰিজ এখন চাব আছে এনেকে হলে কেনেকে হ'ব কমপ্লিট কেনেকে কৰিবা এপিএসসি ইউপিএসসি সিলেবাস ধেমালি নেকি ইয়াত যিখিনি বস্তু আমি পঢ়াই আছো একদম লাগতিয়াল বস্তুখিনি সো এই ক্লাছখিনি যেতিয়া কৰিবা বস্তুখিনি বুজি যাবা ক্লাছ কৰা আৰু নিজে পঢ়াৰ মাজত ডিফাৰেন্স কি জানা নাই নিজে পঢ়িও মানুহে পাস কৰে ক্লাছ কৰিও মানুহে পাস কৰে ডিফাৰেন্স কি জানা যেতিয়া তুমি নিজে পঢ়িবা ন এইখিনি বস্তু তুমি 2-3 বাৰ পঢ়ি যিমানখিনি মনত থাকিব ন এটা ক্লাছ কৰিলে তুমি এবাৰত এইখিনি বস্তু মনত থাকে এইটোৱে ডিফাৰেন্স সেইটোৱে লাভে হ'ব মিন্টু সেলুট ভাই মিন্টু এবার চকলেট খাম নলবেরিক দিলি চাহ খাম কি চকলেট খাম না চাহ খাম হ্যাঁ কারা চাহ খাম একদম ওকে বেদল পারাসি ইট ওয়াজ ফট বিটুইন ইস্ট ইন্ডিয়া কোম্পানি আৰু নবাব অফ বেঙ্গল সিরাজউদ্দৌলা আৰু ৰবাৰ্ট ক্লাইভ ইন হুইচ দ্য ইস্ট ইন্ডিয়া কোম্পানি ইমাৰ্জেস ভিক্টোৰিয়াছ এতিয়া চাবা মই তোমালোকক দুটামান বস্তু কম যেটো ইয়াৰ পিছতো কাম দিব চোৱা এটা সাইডে আছিল সিরাজউদ্দৌলা এটা সাইডে কোন আছিল সিরাজউদ্দৌলা এটা সাইডে আছিল ব্রিটিশ সিরাজউদ্দৌলাৰ হাতত বহুত সৈন্য দল 50000ৰ বেছি সৈন্য কিমান 50000ৰ বেছি সৈন্য সিরাজউদ্দৌলাৰ লগত ব্রিটিছৰ হাতত 3000 সৈন্য কিমান 3000 সৈন্য ব্রিটিছৰ হাতত ব্রিটিছে গম পাই সিরাজউদ্দৌলাক নোৱাৰো আমি হৰুৱাব ব্রিটিছে তো পগলা আছে না নাই ব্রিটিছ তো নাই পগলা তো ব্রিটিছে কি কৰিলে চালাকি কৰে মানে সাংঘাতিক মানুহ ব্রিটিছে কি কৰিলে বগামুলা ন ব্রিটিছে কি কৰিলে জানা নাই সিরাজউদ্দৌলাৰ যিজন কমান্ডাৰ ইন চিফ আছিল যিজন সেনাপতি আছিল মীৰ জাফৰক এদিন মাতিলে ৰবাৰ্ট ক্লাইভে এদিন মীৰ জাফৰক মাতি গলে যে মীৰ জাফৰ গল এটা কথা তুমি বেংগলৰ নবাব হ'ব খুজিছা নেকি ইণ্ডিয়ান সকলটো আগৰ পৰাই কি আছিল লোভী গ্ৰিডি মীৰ জাফৰে কলে কিয় নহয় মই হম কেনেকে হ'ব পাৰিম কলে যে এটা কাম কৰিবা তুমি যুদ্ধ কৰিম বুলি তো যাবা কিন্তু সৈন্যখিনি তুমি যুদ্ধ ফিল্ডত বেটেল ফিল্ডত লৈ না যাবা ৰখি থাকিবা যুদ্ধ কৰিম বুলি কলা সিরাজউদ্দৌলাৰ লগত কিন্তু তুমি যুদ্ধ ফিল্ডত না যাবা তুমি ৰখি থাকিবা এটা জায়গা সৈন্য কমি যাব না নাই তেনেকে মীৰ জাফৰে কলে ঠিক আছে হ'ব কিন্তু মোক নবাব বনাব নে তোমাক নবাব বনাম বুলি কলে ব্রিটিছে সেইমতে কাম যেতিয়া মীৰ জাফৰে সহায় নকৰিলে যেতিয়া কনস্পিৰেসি কৰিলে ব্রিটিছে মীৰ জাফৰৰ লগত লগ লাগি ইয়াৰ লুতুফ খান রায় দুৰ্লভ মীৰ জাফৰ যেতিয়া ব্রিটিছৰ সাইডত গুচি গল মীৰ জাফৰে যি কনস্পিৰেসি কৰিলে ব্রিটিছৰ লগত লগ লাগি সিরাজউদ্দৌলা হাৰি থাকিল কিন্তু ব্রিটিছে কথা মতে কাম কৰিলে যদিও সিরাজউদ্দৌলাক
হৰুৱাৰ পিছত মীৰ জাফৰক দিম বুলি কৈছিল বেংগলৰ নবাবশ্বিপ দিলে কিন্তু এজ এ পাপেট নবাব মানে ব্ৰিটিছে যি কয় সেইটো শুনিব লাগিব মীৰ জাফৰ কেইবছৰমান থাকিল কিন্তু পিছত অনুভৱ কৰিলে যে এনেকুৱা এটা নোৱাৰিম মোৰেই জেগা ময়েই নবাব আৰু মই ব্ৰিটিছৰ কথা শুনি থাকিব লাগে তো মীৰ জাফৰে বিদ্ৰোহ কৰিলে কি কৰিলে বিদ্ৰোহ কৰিলে ব্ৰিটিছৰ এগেইনষ্টত আৰু যেতিয়া মীৰ জাফৰে বিদ্ৰোহ কৰিলে ব্ৰিটিছৰ এগেইনষ্টত ব্ৰিটিছে কি কৰিলে মীৰ জাফৰক নবাবৰ পৰা গুচাই দিলে কাক গুচাই দিলে মীৰ জাফৰক নবাবৰ পৰা গুচাই দিলে বেংগলৰ আৰু মীৰ জাফৰৰ জোৱায়েক মীৰ কাছিমক নবাব পাতিলে এইবাৰ কাক জোৱায়েক মীৰ কাছিমক পাতিলে নবাব মীৰ কাছিমক কেইবছৰমান থাকিল কিন্তু তাৰ পিছত মীৰ কাছিমে অনুভৱ কৰিলে যে এনেকেতো মই নোৱাৰিম মীৰ কাছিমে ৰিভল্ট কৰি দিলে ব্ৰিটিছৰ এগেইনষ্টত আকৌ এবাৰ এইবাৰ ব্ৰিটিছে কি কৰিলে মীৰ কাছিমক গুচাই আকৌ মীৰ জাফৰক নবাব পাতিলে কিন্তু মীৰ জাফৰৰ খং উঠি থাকিল মীৰ জাফৰে ক'লে ৰহ মই তহঁতক এহেকা দি আছো বুলি কয় মীৰ জাফৰ মীৰ কাছিম কাৰ ওচৰ চাপিল আৱধৰ বা ঔধৰ নবাব সুজা-উদ-দাউলা এই ষ্টৰিটো মনত লাগিব আমাক সুজা-উদ-দাউলা আৰু মুঘল এম্পায়াৰৰ শাহ আলম টু আৰু এই দুজনৰ লগত লগ লাগি মীৰ কাছিমে ব্ৰিটিছক এটেক কৰিলে 1764ত যাক কোৱা হয় বেটেল অফ বাক্সাৰ যাৰ কথা আমি অলপ পিছত পঢ়িবলৈ পাম বেটেল অফ বাক্সাৰ কিন্তু এই যুদ্ধটো কোন হাৰিল ইহত গোটেইকেইটা হাৰি থাকিল ব্ৰিটিছৰ লগত যাৰ পিছত এলাহাবাদৰ ট্ৰিটি সাইন হল ওকে ফাইন Battle of Palasi. This battle led to the establishment of the company rule and এই যুদ্ধৰ পিছতে company rule established on South Asia. The battle took place at Palasi. ক'ত হৈছিল Palasi হৈছিল বেংগলৰ on the bank of the Bhagirathi river. মুৰ্শিদাবাদৰ কাষৰ ভাগীৰথী ৰিভাৰত বেংগলৰ সেই সময়ৰ মুৰ্শিদাবাদৰ কাষৰ ভাগীৰথী নদীৰ পাৰত পালাচিত এই যুদ্ধখন হৈছিল দুটা ফোর্সেস কোন কোন আছিল we already talked about it সিৰাজউদ্দৌলা লাষ্ট ইন্ডিপেন্ডেন্ট কাৰণ ইয়াৰ পিছত যে মীৰ জাফৰ আৰু মীৰ কাছিম হৈছিল ন they are the puppet nabab of Britishৰ আন্ডাৰত আছিল তেওঁলোকে সো ইন্ডিপেন্ডেন্ট নাছিল লাষ্ট ইন্ডিপেন্ডেন্ট নবাব অফ বেংগল সিৰাজউদ্দৌলা আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ মাজত এই যুদ্ধ হৈছিল causes of the battle কি হয় what are the causes of the battle disrespect of nabab by the British disrespect of nabab British disrespect কৰিছিল disputed succession of Sirajuddaulah British helped Sirajuddaullah's rival Sirajuddaullahৰ opposition সহায় কৰিছিল British support to Shaukat Jang যোন opposite আছিল Sirajuddaullahৰ এই Shaukat Jangক support কৰিছিল British anti Hindu policy of the Nawab Sirajuddaullahৰ anti Hindu policy বোৰ দেখিব নোৱাৰিছিল British this is also one of the reason British alignment with the discontented Hindus হিন্দুসকলক support কৰিছিল British refusal of British to stop fortification Britishক fortify বা গড় নিৰ্মাণ কৰিবৰ কাৰণে মানা কৰিছিল নবাবে কিন্তু ব্ৰিটিছে এই কথা অমান্য কৰিছিল নবাবৰ this is also one of the reason misuse of trade privilege বেপাৰ বাণিজ্যৰ যিবোৰ প্ৰিভিলেজ দিয়া আছিল তাৰ মিসইউজ কৰিছিল ব্ৰিটিছৰ সকলে affairs of কৃষ্ণ বল্লভৰ affair এটা কথাটো হল যে এই সকল চোৱা এইবোৰ বস্তু causes of the battle মই নানিলেও হলে হয় এইবোৰ তো মেইনছত লগা পইণ্ট মেইনছৰ বস্তু পঢ়াই আছো কিয় জানা মই বিচাৰো গোটেইখিনি বস্তু যদি তোমালোকে বুজি পোৱা গোটেই বস্তু যদি একে লেঠাৰেৰে হওক তোমালোকে হয়তো এনেকুৱা বস্তুবোৰ কেতিয়া পঢ়িবা যেতিয়া তোমালোকে অনলাইন ক্লাছ লবা 35-40,000 টকা বাকি কোচিং ইনষ্টিটিউটবোৰ তাৰ লগতে তোমালোকে অফলাইন ক্লাছ লবা 60-70,000 টকা 1 লাখ টকাৰে বেলেগত ফ্ৰীতে পঢ়ি আছো দেখোন হ'ব দিয়া যি হ'ব ধৰ কি কোৱা বাৰু যি কি নহওক সৰি যি কি নহওক কথাটো হল কি তোমালোকে যদি অসমৰ বৰ্ণিল দিয়া মোৰ যিখন বুক আছে যিখন তোমালোকে মে প্ৰিলিমছ মেইনছৰ কাৰণে পঢ়িব পৰা আসাম হিষ্টৰী যিখন বুক আছে সেই বুকখন যদি তোমালোকে পঢ়িব খুজিছা সেই বুকখন যদি তোমালোকক লাগে যিখন পঢ়িলে তোমালোকে প্ৰিলিমছ আৰু মেইনছত বেলেগ টেনচন লব নালাগে বুজি পালা আৰু বহুত সহজ ভাষাত কাৰণ হ্যান্ড ৰিটেন নোটছ আছিল ন এইবোৰ মোৰ মই নিজে বেলেগ সোৰ্সৰ পৰা বনাইছিলো সো এই হ্যান্ড ৰিটেন নোটছ বোৰ বহুত সহজ ভাষাত আছে তাৰ সকলটো ডাঙৰ কথা যে অসমীয়া ভাষাত যিবোৰ অসমীয়া ষ্টুডেন্টস আছে যিবোৰ অসমীয়াত বুজি পাবলৈ মানে ইংলিছত যদিও লিখিবা অসমীয়াত পঢ়িব ভাল পোৱা বা যিবোৰ অসমীয়াত এক্সাম দিবা তেওঁলোকৰ কাৰণে বহুত ভাল কথা কাৰণ অসমীয়া ইংলিশ দুয়োটা ভাষাতে আছে অসমৰ বৰ্ণিল এতিয়া তোমালোকে জাস্ট কি কৰিবা ধনচাৰ বুলি সাৰ্চ কৰিবা টেলিগ্ৰামত আৰু যদি ধনচাৰ বুলি সাৰ্চ কৰিলে নোপোৱা তেতিয়ালে কি বুলি সাৰ্চ কৰিবা @abhitraz এনেকুৱাকে সাৰ্চ কৰিবা ধনচাৰ বুলি পাবা জয়েন হৈ লবা অলমোস্ট 12,000 ষ্টুডেন্ট আমাৰ গ্ৰুপত অলৰেডি আছে
যেহেতু বহুত আগৰ পৰা আমি APSC UPSC বা বিভিন্ন এক্সামৰ অনলাইন ক্লাছৰ লগত জড়িত হৈ আছো অনলাইন এজ ওয়েল এজ অফলাইন মইতো সকলোতকৈ পুৰণা অনলাইন অফলাইন মানে কন্টিনিউয়াসলি কৰা হে কন্টিনিউয়াসলি কৰা মানে মোৰ ক্লাছটো তেনেকুৱাকে সদায় পাই থাকিবা হয় না বাৰু তো যদি তোমালোকে বিচাৰা তেতিয়ালে বিচাৰা কি জয়েন ল'বা যদি কিতাপখন ল'ব বিচাৰা আৰু তাৰ লগতে এক্সট্ৰা ক্লাছৰ যিবোৰ নোটিফিকেশন আছে সেইবোৰ পাই থাকিব বিচাৰা দেন ইউ ক্যান জয়েন দিস গ্ৰুপ ফাইন ওকে ক্যাপচাৰ অফ কলকাতা বাই নবাব আৰু কিছুমান কজ আছিল যে কলকাতা ক্যাপচাৰ কৰিছিল কোনে নবাবে কেতিয়া জুন 20 তাৰিখ 1756 কি হৈছিল ব্ল্যাক হোল ট্ৰেজেডি জানানে নাই ব্ল্যাক হোল ট্ৰেজেডি 146 জন মানুহ আছিল তাৰ 123 জন মানুহ ঢুকাইছিল কেনেকুৱাকে জানা কি কৰিছিল সিৰাজউদ্দৌলায়ে ব্ৰিটিছ গভৰ্ণমেন্টৰ 146 জন মানুহ সৰু ৰুম এটা যৰ না খিৰিকী আছে না ভেন্টিলেটৰ আছে এটা সৰু ৰুমত সোমাই দিছিল 146 জন ব্ৰিটিছ অফিচাৰছক বা ব্ৰিটিছ পাৰ্সনক ব্ৰিটিছ সিটিজেনছক ব্ৰিটিছৰ মানুহক 146 জন সোমাই দিছিল একেলগে এটা সৰু ৰুমত তুমি ভাবা এটা সৰু ৰুমত যদি হেঁচা ঠেলাকে আমিবোৰ থাকো কিমান সময় থাকিব পাৰিম কাৰণ O2ৰ অভাৱ O2 মানে কি অক্সিজেনৰ অভাৱ আমিতো O2 নাপালে আমি মৰি থাকিম তো সেই যেটো ৰুমত এক ৰাতি যে হেইসকলক সোমোৱাই থৈ দিছিল তুমি বিশ্বাস কৰা 143 জনৰ 123 জনে ঢুকাই আছিল মানে 23 জন জিন্দা আছিল ঠিক আছে তো দিস ইজ ব্ল্যাক হোল ট্ৰেজেডি এটা ৰিজন আছিল ৰিঅকুপেশন অফ কলকাতা বাই দা ব্ৰিটিছ আকৌ যে কলকাতা ব্ৰিটিছে লৈ ললে জানুৱাৰী 1757 দিস ইজ অলসো ওয়ান অফ দা ৰিজন ক্যাপচাৰ অফ চন্দ্ৰনগৰ ফ্ৰান্সৰ চেণ্টাৰ চন্দ্ৰনগৰ ক্যাপচাৰ কৰিছিল ইমিডিয়েট কজ কি আছিল যোৱা কনস্পিৰেসি এগেইনষ্ট সিৰাজউদ্দৌলা এই যে মীৰ জাফৰ ৰায় বাহাদুৰ লুতুফ খান তো তেওঁলোকৰ যে কনস্টেবলৰ লগত যে ষড়যন্ত্ৰ কৰিছিল ব্ৰিটিছে সিৰাজউদ্দৌলাৰ এগেইনষ্ট দিস ইজ দা ইমিডিয়েট কজ black hole tragedy is the black hole of the Calcutta was a small dungeon in the Fort William was a black hole at Calcutta India where troops of the Nawab of Bengal Sirajuddaular troops were কি কৰিছিল British prisoners সকলক কি কৰিছিল তেওঁলোকক ৰাখিছিল capture কৰিছিল at the fort on June 19 1756 one of the prisoners John Zephaniah Holwell very important নামটো মনত ৰাখিবা John Zephaniah Holwell নামটো মনত ৰাখিবা কি বুলি মনত ৰাখিবা ধন নামটো তোমালোকে কি বুলি মনত ৰাখিবা জন জেফানিয়া হলৱেল এই জন জেফানিয়া হলৱেলে নিজেই কৈছে জন জেফানিয়া হলৱেল ক্লেইম দ্যাট তেখেতে ক্লেইম কৰিছে যে ফলোইং দ্য ফল অফ দ্য ফৰ্ট ব্ৰিটিছ এণ্ড এংলো ইণ্ডিয়ান সোলজাৰ্ছ এণ্ড সিভিলিয়ানছ ব্ৰিটিছ এংলো ইণ্ডিয়ান সোলজাৰ্ছ যিবোৰ এংলো ইণ্ডিয়ান সোলজাৰ্ছ আছিল বা সিভিলিয়ানছ আছিল overnight গোটেই ৰাতি এনেকুৱা এটা কন্ডিশনত এটা ৰুমৰ ভিতৰতে সোমাই দিছে যে তেওঁলোকে তাত প্ৰেছাৰৰ কাৰণে বা উশাহ নিশাহ ল'ব নোৱাৰাৰ কাৰণে 146 জনৰ ভিতৰত 123 জন প্ৰিজনাৰ্ছ ঢুকাই আছে this is black hole tragedy June 19 1756 এইছোৱা এটোটো বৰ বেলেগ ফটো ইয়াত ভেন্টিলেশন আছে আৰু মানুহবোৰে ওলাব খুজিছে মানে কোৰ পৰা লম এইছোৱা উশাহ নিশাহ ল'ব চেষ্টা কৰিছে উশাহ নিশাহ ল'ব চেষ্টা কৰিছে না about the battle এই বেটলৰ বিষয়ে চাওয়া Sirajuddaulah had a numerically superior force almost 50,000 ৰ বেছি soldiers আছিল and made his stand and Palasi কি হৈছিল British worried about being outnumbered British ভয় খাইছিল ইমান সৈন্য আছে আমাৰ লগত ইমান সৈন্য নাই তো Sirajuddaulah বিষয়ে সিৰাজউদ্দৌলাৰ বিৰুদ্ধে কনস্পিৰেসি বা ষড়যন্ত্ৰ কৰিলে কাৰ লগত লগ লাগি মীৰ জাফৰৰ লগত লগ লাগি মীৰ জাফৰ ৰায় দুৰ্লভ আৰু ইয়াৰ লুতুফ খান মীৰ জাফৰ আৰু ইয়াৰ লুতুফ খানে কি কৰিলে নিজৰ সৈন্য যদিও বেটেলফিল্ডৰ কাষলৈ লৈ গৈছিল কিন্তু যুদ্ধক্ষেত্ৰত নামানিল মই যেটো কথা কৈছিলো Sirajuddaulas army was defeated আৰু ফাইনালি Sirajuddaular army হাৰি থাকিল roughly 3000 সৈন্য কাৰ ৰবাৰ্ট ক্লাইভৰ 3000 সৈন্যৰ হাতত হাৰি থাকিল Sirajuddaulah owing to the flight আৰু পৰাই গুচি গল Sirajuddaulah from the battlefield আৰু inactivity of the conspirators তাকে ক'লে যে Sirajuddaulah হাৰিল আৰু পলাই গুচি গল in the hand of 3000 soldiers of Colonel Robert Clive significance of the battle কি importance military significance নাই ধনিয়া this is a historic battle বহুত popular historic battle আমি সকলোৱে জানো beginning of the new era British era আৰম্ভ হৈছিল মনত ৰাখিবা ব্ৰিটিছৰ খুটি ইয়াৰ পৰ ব্ৰিটিছে নিজৰ খুটি ইয়াৰ পৰাই পুটিছিল ভাৰতত beginning of the new era economic gains of the English সকলে economic gains পালে কাৰণ ব্ৰিটিছ বেংগল কাৰ হাতত আহি গল ব্ৰিটিছৰ হাতত help in the defeat of the French আৰু যেহেতু সেই সময়ত কাৰ্নেটিক ওয়াৰো চলি আছিল 1757 কথা কৈছো মই কাৰ্নেটিক ওয়াৰ কেতিয়া চলিছিল লাষ্ট
1756 ৰ পৰা 1763 আমি পঢ়িছিলো নাই তো এই যুদ্ধখনত জিকাৰ পিছত ইয়াক সহায় কৰিল ফ্ৰেন্সৰ লগত যুদ্ধত সহায় কৰিল ঠিক আছে ক্লাইভৰ পাৰ্সোনাল গেইনছ বুলি কৈছে বাট দিস ইজ নট এ পাৰ্সোনাল গেইনছ অফ ক্লাইভ হলিও চাই লওক উইকনেছ অফ ইণ্ডিয়ান পলিটিকেল এক্সপোজ কি হৈছিল মানে ৰিজাল্ট কৈছে যে উইকনেছ অফ দা ইণ্ডিয়ান পলিটিকেল সিস্টেম এক্সপোজ opening way to new struggles set back supremacy of Mughal emperor enhance the prestige of the companyৰ prestige বাঢ়িছিল ঠিক আছে দম কালিৰ সময়ত ষ্টুডেন্ট নাই মই জানো this is battle of Buxar this is the last topic of today আজিৰ last topic battle of Buxar oh sorry ইয়াৰ পিছত আছে Allahabad treaty fought in 1764 at Buxar in Bihar কোন হৈছিল battle of Buxar কোন হৈছিল মই অলৰেডি তোমালোকক ষ্টৰিটো ক'লো এটা সাইডে আছিল বিহাৰৰ বাক্সাৰত হৈছিল 1764 এটা সাইডে আছিল কোন এটা সাইডে আছিল ব্ৰিটিছ ফোর্স আৰু এটা সাইডে আছিল মীৰ কাসিম মই ষ্টৰিটো অলপ আগতে কৈছিলো তোমালোকে কাট কৰি চাবা মই যদি পাহৰি গৈছা এটা সাইডে আছিল মীৰ কাসিম এই যে মীৰ জাফৰৰ জোৱায়েক মীৰ কাসিমে ৰিভল্ট কৰিলে আকৌ মীৰ জাফৰক বেংগলৰ নবাব বনালে মীৰ কাসিমে প্ৰতিশোধ লবৰ কাৰণে ওলাই আহিল মীৰ কাসিম কাৰ ওচৰলৈ গ'ল উধৰ নবাব বা অবধৰ নবাব সুজাউদ্দৌলা আৰু মুঘল এম্পায়াৰ শাহ আলম তুৰ ওচৰলৈ গ'ল তিনিও মিলি এটা ফোর্স গঠন কৰিলে আৰু এটা সাইডে ব্ৰিটিছ আছিল এটা সাইডে তিনিওটা পাৰ্টি আছিল এটা ইংলিছ ফোর্স নবাব ঔদ বা অবধ সুজাউদ্দৌলা বেংগলৰ এক্স নবাব মীৰ কাসিম মুঘল এম্পায়াৰ শাহ আলম টু দুই হ'ব এটো হা কজ কি আছিল এজ এ ৰিজাল্ট অফ বেটল অফ পালাচি সিৰাজউদ্দৌলা অলৰেডি told you Sirajuddaula was dethroned as the Nawab of Bengal and replaced by Mir Jafar. British took him as their puppet, but Mir Jafar got involved with Dutch. Mir Jafar in Dutchৰ লগত গুচি গ'ল কাৰণ ব্ৰিটিছক দেখিব নোৱাৰা হ'ল কিছু সময় পিছত he was therefore replaced ইয়াত লিখিবা he was therefore sorry এটো কি লিখিব লাগিব he was therefore replaced by Mir Qasim he was therefore replaced by Mir Qasim ঠিক আছে Mir Qasim son-in-law of Mir Jafar was made the new Nawab of Bengal a pension of rupees 1500 per annum was fixed for Mir Jafar আৰু Mir Jafarৰ কাৰণে কিমান পেনশন দিয়া গ'ল 1500 per annum প্ৰতি বছৰে 1500 মানে 125 টকা per month পেনশন দিয়া গ'ল কাক Mir Jafar যেতিয়া তেওঁ গুছাই দিলে ৰিপ্লেস কৰিলে কনফ্লিক্ট উইথ Mir Jafar এতিয়া Mir Jafar কথাটো মই ক'লো যে কিমান দিন এনেকৈ থাকিব পাপেট নবাব হৈ কিনে ৰিভল্ট কৰিলে Mir Qasim wanted to be independent, স্বাধীন হ'ব বিচাৰিছিল and shifted his capital from Murshidabad to Munjer. মুৰ্শিদাবাদৰ পৰা নিজৰ ক্যাপিটেল চেঞ্জ কৰিলে কলৈ মুঞ্জেৰলৈ ভেৰি ইম্পৰ্টেন্ট কিছুমান পইণ্ট প্ৰতিটো পইণ্ট তোমালোকে ক্লাছবোৰৰ ধ্যান দি মনত ৰাখিবা ঠিক আছে মুঙ্গেলৈ আৰু এই বস্তুবোৰৰ কাৰণে তোমালোকে CSCP IS একাডেমি ডাউনলোড কৰিছানে নাই তাতে পাবা যেটো 100 रुपीसৰ যেটো কোর্স আছে ন তাতে গোটেই বস্তু পাবা more than sufficient test series magazine কাৰণ মই কও অল অসমৰ ভিতৰত তুমি ম্যাগাজিন কম্পেয়াৰ কৰিবা আজি আকৌ কও CSCP IS একাডেমিৰ দৰে যদি কন্টেন্ট পোৱা ম্যাগাজিনত মই নিজৰ নাম চেঞ্জ কৰি দিম অভিজিতৰ পৰা বেলেগ নাম ৰাখিম আমি যে কও ডায়লগ দিও যে মই নাম চেঞ্জ কৰি দিম মই দিম ডায়লগটো বাৰু যি কি ন কিয় Mir Qasim wanted to independent and shifted his capital from Murshidabad to Munjer Murshidabadৰ পৰা কলৈ চেঞ্জ কৰিলে ধন মুঞ্জেৰলৈ শিফট কৰিলে he also hired foreign expert কিয় কাৰণে আৰ্মি ট্ৰেইন কৰিবৰ কাৰণে নিজে foreign expert আনিছিল যাতে যুদ্ধ কৰি ব্ৰিটিছক খেদিব পাৰে he treated Indian merchant and English merchant as same Indian merchant আৰু English merchant তো same হিচাপে ট্ৰিট কৰিছিল Mir Qasim misuse of dastak farman and expansion of trade by English were disliked by Mir Qasim দস্তকৰ ফাৰমান বিলাকৰ বা ট্ৰেডৰ এক্সপানশন যে কৰিছিল ট্ৰেডৰ যে এক্সপান্ড কৰিব চেষ্টা কৰিছিল ইংলিশ সকলে জানি বুজি এই বস্তুবোৰ বেয়া পাইছিল কোনে Mir Qasim এইজন আছিল Mir Qasim সৰু লৰা হনজে লাগে না নহয় সৰু লৰা মতনি 16 বছৰীয়া লৰাজনক যদি তুমি সিলি দিগল কৰি দিয়া ন এক্সাক্ট Mir Qasim এক্সাক্ট টুপি এটা পিন্ধাই দিবা বগা কাগজ এখনৰ টুপি এটা বনাই আমি যে টুপি বনাও নাওৰ পৰা টুপি বনাও নে নাই তাত এনেকুৱাকে কৰি কলা কালাৰ কৰি দিবা দি চুলি লম্বা কৰি 18 15 16 বছৰ বয়সৰ মুস্কেডাল ৰাখি দিবা এক্সাক্ট Mir Qasim the course of battle of Buxar course of battle of Buxar কি হৈছিল when the battle broke out 1766 battle আৰম্ভ হৈছিল English gained successive victories English বেলেগ জায়গা জিকিছিল for example কাটৱাৰ যুদ্ধত জিকিছিল মুৰ্শিদাবাদ জিকিছিল গিৰিয়া সুটি মুঞ্জেৰ এইবোৰ জায়গা জিকিছিল কোনে ইংলিছ সকলে আৰম্ভণিতে ঠিক আছে Mir Qasim পলাই গৈছিল কলৈ ঔধলৈ
ওধত বা অৱধলৈ পলাই গৈছিল হি প্লেনড এ কনফেডাৰেসি আৰু তাৰ পিছত তেখেত কাৰ লগত জড়িত হ'ল কনফেডাৰেসি বা এটা এলায়েন্স ফৰ্ম কৰিলে কাৰ লগত অৱধৰ নবাব সুজাউদ্দৌলা আৰু শাহ আলম টু মোগল এম্পায়াৰৰ লগত ফাইনেল বিট টু ওভাৰথ্ৰ দা ইংলিছ আৰু ফাইনালি তেওঁ যে এই এলায়েন্স টু ফৰ্ম কৰিলে ওভাৰথ্ৰ কৰিবৰ কাৰণে ইংলিছসকলক বেংগলৰ পৰা এই বস্তুটোৰ কাৰণে যুদ্ধ হ'ল 1764 ৰ Battle of Buxar. Mir Qasim soldiers meet the English army. English army লগত সম্মুখী হ'ল আৰু English army general বা commander কোন আছিল Major Munro in 1764 আৰু এই joint army of Mir Qasim was defeated by the English army in the Battle of Buxar in 1764. Mir Qasim absconded from the battle and other to surrender. বাকি দুটাই surrender কৰিলে Mir Qasim পলাই গ'ল The Battle of Buxar ended with the Treaty of Allahabad. The Battle of Buxar সমাপ্তি কোনটো সন্ধিৰ জৰিয়তে হয় one of the most important সন্ধি of আধুনিক ভাৰতৰ ইতিহাস one of the most important সন্ধি of আধুনিক ভাৰতৰ ইতিহাস মানে modern Indian history the Treaty of Allahabad the Allahabad সন্ধি 1765 result of Battle of Buxar Mir Qasim Sujaud-Dawla Shah Alam to হাৰি থাকিল অক্টোবৰ 22 1774 Battle of Buxar কেতিয়া Battle of Buxar October 22 1764 English became a great power in northern India উত্তৰ ভাৰতত English they were the great power Nawab of Bengal handed over district Bengaলৰ নবাবে কিছুমান জায়গা যেনেকা মিদনাপুৰ বুৰ্দৱান and চিত্তগং এইবোৰ ইংলিছক দি দিলে মেইনটেনেন্সৰ কাৰণে যাতে ইংলিছসকলে নিজৰ আৰ্মি মেইনটেইন কৰিব পাৰে the English were also permitted duty free trade very important duty free tax নিদিয়াকে তেওঁলোকে বেপাৰ বাণিজ্য কৰিব পাৰিব ইংলিছসকলে বেংগল except for a duty of 2% on salt নিমখত কেৱল 2% tax দিব লাগিব বাকি তেওঁলোকে একো ট্ৰেডতে তেওঁলোকে tax দিব নালাগে duty free কৰি দিলে তালগত চাও after the death of Mir Jafaৰৰ মৃত্যুৰ পিছত তেখেতৰ minor son Nazim-ud-Dawla was appointed nabab Mir Jafaৰৰ পিছত কাক নবাব পাতিলে ব্ৰিটিছক Nazim-ud-Dawla but the real power কিন্তু real power কাৰ আছিল জানা in the hand of naib সুবেদাৰৰ যদিও মিৰ জাফৰৰ মৃত্যুৰ পিছত ধন নাজিমুদ-দাউলা নবাব পাতিলে কিন্তু ৰিয়েল পাৱাৰ বা ডি ফেক্টো ৰুলাৰ হিচাপে কোন আছিল ৰিয়েল পাৱাৰ কাৰ আছিল নাইব সুবেদাৰৰ আছিল আৰু এই নাইব সুবেদাৰক কাৰ আন্ডাৰত আছিল বা নাইব সুবেদাৰক এপইন্ট কৰা বা ৰিজাইন দিব দিয়া এপইন্ট কৰা বা তেখেতক বৰখাস্ত কৰা পাৱাৰ কাৰ আছিল ব্ৰিটিছৰ হাতত তো ফাইনালি সকলোতকৈ ওপৰত কাৰ হাতত পাৱাৰ ব্ৰিটিছ তাৰ তলত নাইব সুবেদাৰ আৰু নাইব সুবেদাৰে কাক চম্ভালি আছিল Nazim-ud-Dawla Mir Jafaৰৰ পুত্ৰ যাক নবাব এপইন্ট কৰা হৈছিল বেংগল Clive made political settlement with Emperor Shah Alam to আৰু Sujaud-Dawlaৰ লগত কি কৰিলে political settlement বনালে কিহত এলাহাবাদৰ সন্ধি ক'ত বনালে ধন এলাহাবাদৰ সন্ধি Now this is the last topic of today this is যিমানখিনি আছে I thank everyone এই যে মই বেমাৰী মানুহজনৰ লগত আজি তোমালোক আছা বহুত পুণ্য হ'ব তোমালোকৰ গম পালা বহুত পুণ্য হ'ব আজি আছা তোমালোক থ্যাংক ইউ সো মাচ আশা এটো লাস্ট টপিক হয় আমাৰ ইয়াৰ পিছত আমি 4-5টা একদম 2-3 মিনিটত আমি কি চাম 2-3 মিনিটত আমি 4-5টা এমসিকিউ চাম প্রিভিয়াস ইয়ার কোশ্চেন দিস ইজ অলসো ভেরি ইম্পর্টেন্ট ঠিক আছে তারপরে আহিব আমি টপিক ওয়াইজ পিআইকিউ চাই আছো নাই এই বস্তু আমাক বহুত লাভ কৰিব মই আজি তোমাক প্ৰমিস কৰিলো চোৱা The two important treaties were concluded by Robert Clive in Allahabad. Allahabad দুটা important treaty sign কৰা গৈছিল এটা আছিল treaty between Robert Clive and Sujaud-Dawla আৰু Robert Clive লগত treaty Sujaud-Dawla had to surrender the Allahabad and Kara এই বস্তু মনত ৰাখিবা Sujaud-Dawla কি কৰিব লাগিব Allahabad আৰু Kara ব্ৰিটিছক দি দিব লাগিব Allahabad দি দিব লাগিব এতিয়া মনত ৰাখা দুইটা মনত ৰাখিবা এইটো বেছিকৈ মনত ৰাখা Allahabad আৰু Kara ব্ৰিটিছক দি দিব লাগিব Sujaud-Dawla Allahabad আৰু Kara he was made to pay 50 লাখ to the company as the war indemnity মানে কি অসমীয়াত যুদ্ধৰ ক্ষতিপূৰণ হিচাপে Sujaud-Dawla ব্ৰিটিছক কিমান দিব লাগিব 50 লাখ মিৰ জাফৰক পেনশন কিমান দিছিল পাৰে নাম প্ৰতি বছৰে 1,500 টকা মই কৈছো ন ব্ৰিটিছে যদি দিব লগা হয় ন 1,000 100 2,000 এইখিনিতে কাম সমাপ্ত কৰে পাব লগা থাকিলে কৰোৰ বা লাখতে খুজে বুজি পালা 50 লাখ war indemnity ক্ষতিপূৰণ he was made to give Balwant Singh zamindar of Benares full possession of his state আৰু Sujaud-Dawla কি কৰিব লাগিব বেনাৰসৰ জমিনদাৰ বলৱন্ত সিংক কি দিব লাগিব ফুল পজিশন দিব লাগিব নিজৰ ষ্টেটত treaty between Robert Clive and Shah Alam too Shah Alam was commanded to reside at Allahabad মই কৈছিলো Allahabad মনত ৰাখিব
সুজাউদ দাউলাৰ পৰা যে এলাহাবাদ নিজৰ আণ্ডাৰত আনিছিল ব্ৰিটিছে কি কৰিলে শাহ আলমটোক ক'ত থাকিব দিলে এলাহাবাদত ৰিচাইড কৰিব দিলে which was ceded to him by সুজাউদ দাউলা যেটো কথা কলো মই তো এলাহাবাদত শাহ আলমক ৰিচাইড কৰিব দিলে কোনে বা শাহ আলমক তাক আজিৰ পৰা থাকিব দিলে কোনে ব্ৰিটিছাৰছে the emperor had to issue a farman আৰু ব্ৰিটিছ এম্পায়াৰে এখন ফাৰমান লিখিত ৰূপত পাৰমিশন গ্ৰান্ট কৰিব লাগিব যে দিৱানী ৰাইট দি this is the most important point and it is the most important question from modern Indian history যে ব্ৰিটিছাৰ সকলে দিৱানী ৰাইট কেতিয়া পাইছিল দিৱানী ৰাইট পাইছিল এলাহাবাদ ট্ৰিটি বা এলাহাবাদৰ সন্ধি 1765 ৰ জৰিয়তে now what is দিৱানী ৰাইট মানে হল ৰেভিনিউ কালেক্ট কৰিব পৰা ৰাইট revenue collect কৰিব পৰা right this is দিৱানী right so ব্ৰিটিছাৰ্স আগতে কি কৰিছিল ব্ৰিটিছে আগতে মুগল সকলে revenue collect কৰিছিল 1765 ৰ এলাহাবাদ ট্ৰিটিৰ জৰিয়তে কি হ'ল মুগল সকলেও revenue collect কৰিব পৰা right পালে দিৱানী right পালে এতিয়া মুগলেও কৰে ব্ৰিটিছেও কৰে establishment of diarchy very important বুজি পালা না diarchy system establishment of diarchy so the emperor had to issue farman granting a দিৱানী right in Bengal Bihar and Orissa Bengal Bihar Orissa East India Company revenue collect কৰিব পাৰিব বুলি দিৱানী ৰাইট পালে and lieu of an annual payment of rupees 26 lakhs দিব লাগিব তাৰ পিছত তেওঁলোকে কি কৰিব পাৰিব দিৱানী ৰাইট কালেকচন কৰিব বা মানে দিৱানী ৰাইট পাব আৰু revenue collect কৰিব পাৰিব next one Shah Alam had to abide by the provision of 53 lakhs to the company in return to Nizamat function আৰু যদি মুঘল এম্পায়াৰত যদি শাহ আলমে বা যদি মুঘল এম্পায়াৰৰ যিমানবোৰ টেৰিটৰি আছে যিবোৰ মুঘলৰ আণ্ডাৰত আছে সেই টেৰিটৰি বিলাকত যদি শাহ আলমে যদি নিজামত ফাংচন পাৰফৰ্ম কৰিব খোজে নিজামত ফাংচন মানে মিলিটাৰী ডিফেন্স নিজৰ আণ্ডাৰত ৰাখিব যদি খোজে পুলিচ যদি নিজৰ আণ্ডাৰত ৰাখিব খোজে মুঘলে বা শাহ আলমে এডমিনিষ্ট্ৰেচন যদি নিজৰ আণ্ডাৰত জাস্টিছৰ এডমিনিষ্ট্ৰেচন অফ জাস্টিছ সো এই বস্তু কেইটা মিলিটাৰী ডিফেন্স পুলিচ বা এডমিনিষ্ট্ৰেচন অফ জাস্টিছ এই বস্তু কেইটাৰ যদি পাৱাৰ নিজৰ কন্ট্ৰলত ৰাখিব খোজে শাহ আলমে ব্ৰিটিছক কিমান দিব লাগিব 51 লাখ টকা মই কলো ন পাব লগা থাকিলে ব্ৰিটিছৰ লাখত কথা পাতে কি ফ্যাক্ট about the battle of Buxar after the battle of Buxar English did not annex Awadh এটা সোয়া মেইন কথাটো হল কি যদি আমি চাও ইয়াত যদি আৱাদ আছিল ন আৰু ব্ৰিটিছৰ পাৱাৰ এইফালে আছিল দিস ইজ ব্ৰিটিছ এইফালে ব্ৰিটিছৰ পাৱাৰ আছিল ইয়াত আৱাদ আছিল আৰু এইফালৰ পৰা মাৰাঠাসকল আৰু আফগানসকলে কন্টিনিউয়াসলি এটেক কৰি আছিল মন দিবা মই কি কৈছো মাৰাঠাসকল আৰু আফগানসকলে কন্টিনিউয়াসলি এটেক কৰি আছিল আৱাদৰ এই বৰ্ডাৰটো যদিও ব্ৰিটিছে আৱাদ জিকিছিল বেটল অফ বাক্সাৰ জিকিছিল কিন্তু আৱাদক নিজৰ আণ্ডাৰত নানিলে তাক সুজাউদ দাউলাকে থাকিব দিলে কৈছে বাবু তুমিয়ে থাকা তাতে জাস্ট তুমি আমাক পইচাটো দি থাকিবা তুমি আমাৰ আণ্ডাৰত থাকিবা তুমিয়ে ৰুল কৰা কিয় জানা তাতো টেকনিক আছিল কাৰণ যদি কিবা কৰি আৱাদখন ব্ৰিটিছে লৈ লয় এই ফলৰ পৰা মাৰাঠা আৰু আফগানসকলৰ যি যুদ্ধ বা এটেক সেই এটেকবোৰ কোনে ৰুট কৰিব লাগিব ব্ৰিটিছাৰ সকলে হয় নহয় আৰু সেই কাৰণে আৱাদ নললে সুজাউদ দাউলাক কলে তুমি থাকা তুমি আমাক পইচা দি থাকিবা সেই ফলৰ পৰা মাৰাঠা আৰু আফগানসকলে কাজিয়া কৰিলে তুমিয়ে ৰোধ কৰিবা তুমিয়ে যুদ্ধ কৰিবা বুজি পালে নাই তো এইটো কথা নট এনেক্স আৱাদ এনেক্স নকৰিলে সুজাউদ দাউলা হাৰাৰ পিছতো কিয় it would have placed the company under an obligation to protect an extensive land frontier from Afghan and the Maratha invasion Sujaud Daula became a firm friend of British আৰু পিছলৈ সুজাউদ দাউলা ব্ৰিটিছৰ ফ্ৰেণ্ড হৈ গল and made Awadh a buffer state between English and the foreign invasion আৰু ইংলিছ সকলৰ মাজত এখন বাফাৰ ষ্টেট হিচাপে থাকি গল Awadh The Treaty of Allahabad with Mughal Emperor Shah Alam II made Emperor a useful rubber stamp of the company. Besides the Emperor Farman legalized the political goods of the company in Bengal. তাকে কৈছে যে Shah Alam II পিছত যদি বাদল বাক্সাৰৰ পিছত Treaty of Allahabad Shah Alam II লগৰ সন্ধিটোৰ পিছত Shah Alam II বা Mughal Emperor as a rubber stamp হৈ থাকিল কিবা এটা লাগিলেই মানে পঠাই দিয়ে এইটো লাগে ষ্টাম্পটো মাৰি দিয়ে তো ষ্টাম্পটো মাৰি দিয়ে Shah Alam II তো this is rubber stamp এইটো বুজাইছে rubber stamp হৈ থাকে ঠিক আছে ৰন বুজি পাইছা মই বিচাৰো এতিয়া মই চাম তোমালোকক মই বিচাৰো তোমালোকে এটা লাইক আৰু কালি মই কৈছিলো তোমালোকে যে মই তেতিয়াহে ভাল পাম যেতিয়া তোমালোকে এটা লাইক আৰু শেষত এটা কমেন্ট কৰি যাবা ইমান সময় যে বকিলো এটাটো কমেন্ট কৰি যাব পাৰা ময়ো গৈছো ভেল অফ এটা লাইক আৰু এটা কমেন্টে কি দিয়ে জানা অলপ জোশ দিয়ে এই যে বেমাৰত আহি পঢ়িব আহিছো এটা বটা খাই যাম কমাই গম পালা
এটা লাইক এটা কমেন্ট লাইকটো তোমালোকে কৰিব পাৰা এই মানুহ নোহোৱা হৈ গ'ল 131টা লাইক হৈ আছে হে মানুহ নোহোৱা হৈ গ'ল বাৰু ঠিক আছে ওকে এটা কমেন্ট কৰি যাবা যি কেইজন থাকা একলৈ 112 জন 104 জন আছে এতিয়ালৈ ওকে ফাইন এতিয়া যদি চাও আমি this is conclusion final slide the battle of Buxar proved itself to be a turning point in the history of India the interest of British was concentrated in the three coastal areas Britishৰ interest সদায় তিনিটা coastal area তে আছিল এটা কলকাতা বোম্বে আৰু মাদ্ৰাজ the Anglo-French wars in the Carnatic and the battle of Palasi আৰু Buxar began the period of British conquest in India Carnatic জিকাৰ পিছত Palasi আৰু Buxar জিকাৰ পিছত ব্ৰিটিছৰ যেটো চিন্তা ইচ্ছা যেটো সেইটো ফুলফিল হ'বলৈ আৰম্ভ কৰিলে 1765 লৈকে তৃতীয় এলাহাবাদলৈকে the British had become the virtual rulers of Bengal Bihar and Odisha Bihar আৰু Bengalৰ virtual ruler হ'ল British এলাহাবাদৰ তৃতীয় পিছত the Nawab of Awadh had become dependent on them and so as the Nawab of Carnatic who was their creation এই যিমানবোৰ আৱাদৰ নবাব বা কাৰ্ণিকৰ নবাব এইবোৰ এজ এ পাপেট ৰুলাৰ হিচাপে থাকি গ'ল ব্ৰিটিছৰ না পিওআইকিউস একদম জলদি আমি পিওআইকিউস চাম তাৰপিছত আমি 5 মিনিটৰ কথা পাতিম ওকে চোৱা পাঁচটা মান আছে উইথ ৰেফাৰেন্স চাৰিটা পাঁচটা মান আছে উইথ ৰেফাৰেন্স টু দ্য হিষ্টৰী অফ ইণ্ডিয়া উলগুলান অর দ্য গ্ৰেট tumult is the description of which of the following event উলগুলান মুভমেন্ট বুলি ক'লে মনত ৰাখিবা it is the revolt of Birsa Munda উলগুলান মুভমেন্ট বুলি ক'লে মনত ৰাখিবা বিৰসা মুণ্ডাৰ লগত জড়িত ৰিভল্ট উলগুলান মুভমেন্ট বুলি ক'লে মনত ৰাখিবা কাৰ লগত জড়িত ৰিভল্ট বিৰসা মুণ্ডাৰ লগত জড়িত ৰিভল্ট কি বুলি ক'লে উলগুলান ৰিভল্ট ওকে এটা কি হ'ব ইয়াত ৰিভল্ট অফ 18 জন মাপিলা ৰিবেলিয়ন ইন্ডিগো ৰিবেলিয়ন নে বিৰসা মুণ্ডা ইট ইজ বিৰসা মুণ্ডা ৰিভল্ট যাক আমি কি বুলি কওঁ ইয়াত আছে চোৱা the correct option is option number B correct option কি হয় ডন correct option কি হয় correct option হ'ব option number B ফাইন next যদি চাও আমি in India among the following location India যদি চাও আমি ইয়াত পুলিকেটত যদি আমি sorry পুলিকেটত চাও মানে মই in India among the following location the Dutch established their earliest factory India following locationer ভিতৰত Dutch সকলে ক'ত নিজৰ earliest factory establish কৰিছিল it is in Pulicat যদি আমি চাও the Dutch established their earliest factory in Pulicat in 1609 ঠিক আছে next one with reference to Pondicherry consider the following statement the first European power to occupy Pondicherry was the Portuguese প্ৰথম European country জনে Pondicherry occupy কৰিছিল তেওঁলোক পৰ্তুগীজ আছিল yes correct next যদি চাও তুমি the second European power to occupy Pondicherry was France কেনেকৈ হ'ব France বহুত দেৰিকৈ আহিছিল this is wrong the English never occupied Pondicherry মই এই আৰম্ভণিতে এটা কোৱেশ্চন কৈছিলো যে এটা লাইন কৈছিলো যে এইটো মনত ৰাখিবা পিওআইকিউ কৰিলে কামত দিব ইংলিশ সকলে কি পণ্ডিচেৰী ক্যাপচাৰ কৰা নাছিল নেকি কৰিছিল বহুত গেবাৰ কৰিছিল এবাৰো নহয় বহুত গেবাৰ which of the following given above is correct one only এ হ'ব লাগে চাও yes one only the Portuguese were the first European power to occupy Pondicherry 1523 France 1674 বহুত দেৰিকে ব্ৰিটিছে বহুত গেবাৰ কৰিছিল ঠিক আছে multiple times yes who among the following Europeans were the last to come to pre-independent India as traders this is UPSC Prelims 2007 এটো কি কম আৰু ধন আৰু মনিতে পঢ়িছো এনে নাই friends the treaty of Seringapatam was signed between Tipu Sultan and which of the following we have already talked about it Lord Cornwallis third Anglo-Mysore conflict 1792 kedia 1792 so thank you so much মোক 2 মিনিট সময় দিবা নেকি এতিয়া 2 মিনিট এটা সময় দিয়া মোক কথা পাতিব নিদা নেকি মোক 2 মিনিট সময় দিয়া মই এটা তোমালোকক খবৰ দিম অলপমান তো খবৰ দিব দিয়া ধন বহুত চিঞৰিলো 2 ঘন্টা পঢ়ুৱাটো নাই 2 ঘন্টা পঢ়ুৱাটো মোৰ কাৰণে একো নহয় মই 7 ঘন্টা লৈকে পঢ়ো মোৰ ক্লাছ যদি চাইছা আগতে মাৰাথন ক্লাছ মই কিমান 2021 ৰ পৰা তুমি দেখা পাবা মই 7 ঘন্টা 7 মিনিট মোৰ ৰেকৰ্ড আছে কন্টিনিউয়াসলি ৰাতি 3টা 16 লৈকে 3টা 16 লৈকে ৰাতি এবাৰ এডিআৰি আগত চাগে ৰাতি 3টা 16 লৈকে এপিএসসি যদি সোৱা যোৱাবাৰ অলমোস্ট 3টা লৈকে যোৱাবাৰ এপিএসসি প্ৰিলিমছৰ আগত মাৰাথন হা তো আছে বাট কথাটো হল কি আজি মোৰ বেমাৰ আৰু লগতে হল অফলাইন ক্লাস কৰিছো দিনটো মই তো এইটোই কথা বাৰু যি কি নহওক ধন এটাতো যাব আৰম্ভ কৰিলা বাৰু গোটেইবোৰ নাযাবা অলপ সময় থাকা 2 মিনিট আমাৰ খবৰ হবো তোমালোকৰ খবৰ কেনেকুৱা yes Priyanka very good
ভেৰি গুড, শুভেচ্ছা থাকিল তোমালৈ। বহুত বস্তু শিকিলো আমি। কংকনা এতিয়ালৈ আছা? ভেৰি গুড। তুমুল আছিল, তুমুল। অ'কে, তো থেংক ইউ ছ' মাছ। এতিয়া কথাটো হ'ল কি, মই ধাৰাসাৰ নলেজ দি থাকো, গম পাইছা নাই ধৰ? ধাৰাসাৰ নলেজ দিয়াৰ মাজতে তোমালোকে যদি থাকা, তোমালোকৰ যদি ছাপোৰ্টটো থাকে, তেতিয়া মোৰ ভাল লাগে। তেতিয়া মোৰ ভাল লাগে যেতিয়া তোমালোকৰ ছাপোৰ্টটো থাকে। যিমানে ধাৰাসাৰ নলেজ নিদিয়া কিয়, মই বিচাৰো প্ৰতিটো বস্তু কুঁহিয়াৰ চেপানি চেপি যাতে বস্তুখিনিৰ নলেজ ওলাই যাওক। কাৰণ নলেজ ইজ দ্য এক্সট্ৰিম ৱেল্থ, হয়নে নহয়? তো ভাল হওক সকলোৰে। তো মোৰ ফালৰ পৰা বহুত বেছি শুভেচ্ছা, বহুত বেছি মৰম। অহাকাইলে মই তোমালোকক লগ পাম। অহাকাইলে মই তোমালোকক লগ পাম 7টাৰ পৰা পাব পাৰো বা 9টাৰ পৰা, 7টাৰ পৰা পালে 9টালৈকে, 9টাৰ পৰা পালে 11টালৈকে থাৰ্ড ক্লাছত, ঠিক আছে? য'ত আমি ৰিভল্ট অফ 1857, আজিৰ পিছত ৰিভল্ট অফ 1857 আহিব, চিপাহী বিদ্ৰোহ, চিপাহী মিউটিনি, তাৰ লগত আদি কৰি, তাৰ পৰা আৰম্ভ কৰি কলৈকে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ আৰম্ভণিলৈকে বা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছলৈকে, যাৰ এষ্টাব্লিছমেণ্ট হৈছিল 1885, চ' তালৈকে আমি অহাকালিৰ ক্লাছটোত পঢ়িবলৈ পাম। থেংক ইউ ছ' মাছ এভৰিৱান। বহুত বেছি মৰম, বহুত ভাল পোৱা, ভালদৰে পঢ়ি থাকিবা। লগ পাম তোমালোকক সকলোকে নেক্সট ক্লাছত। তেতিয়ালৈ জয় অসম।